সবে সাউন্ড পাইছা এতিয়া আই হোপ সাউন্ড আহিছে এতিয়া সবে মোক এটা পটককৈ কোৱা একো নাই আমাৰ সাউণ্ডটো অলপমান প্ৰব্লেম দি আছে ইয়াতে সেইকাৰণে আমাৰ অলপ দেৰিও হ'ল আমাৰ ষ্টাৰ্ট কৰোঁতে এতিয়া সবে সাউণ্ড পাইছা সবে পটককৈ কোৱা মোক জনোৱা সাউণ্ড পাইছে সবে পাইছে ঠিক আছে তো বেসিকলি আমি কি আনিছোঁ তোমালোকৰ কাৰণে CSAP লঞ্চ কৰিছে এটা আনসাৰ ৰাইটিং প্ৰগ্ৰাম ঠিক আছে সাউণ্ডটো অফ আছিল একো নাই হৈ থাকে এইবিলাক তো বেসিকলি এটা আনসাৰ ৰাইটিং প্ৰগ্ৰাম আনিছোঁ আমি তোমালোকৰ কাৰণে যোনবিলাক ল'ৰা ছোৱালীয়ে প্ৰিলিমছ ক্লিয়াৰ কৰি এবাৰ মেইনছলৈ যাবা অকল সিহঁতৰ কাৰণেই নহয় বা যোনে নিজৰ আনসাৰ ৰাইটিং যোনটো স্কিল হয় সেইটো ডেভেলপ কৰিব লাগিব ঠিক আছে চোৱা তোমালোকে প্ৰিলিমছৰ প্ৰিপাৰেশ্যনটো 2 মাহত হৈ যাব তোমালোকৰ কিন্তু যোনটো আনসাৰ ৰাইটিঙৰ স্কিল হয় ন সেইটো ইমান জলদি নাহে ঠিক আছে সেইটো তোমালোকে বনাব লাগিব বা ডেভেলপ কৰিব লাগিব লাহে লাহে ঠিক আছে এটা আনসাৰ ৰাইটিঙত তোমালোকে ফ্যাকচুৱেল বস্তুত ইমান এটা ফ'কাছ নকৰিবা ঠিক আছে তোমালোকে আমি এটা যেতিয়া ইয়াতে আনসাৰ ৰাইটিং কৰিম তাতেও তোমালোকে বহুত ফ্যাক্টছ পাবা ঠিক আছে কিন্তু ফ্যাক্টছবিলাকত তোমালোকে ফ'কাছ নকৰিবা ফ'কাছ কৰিবা দ্য কনচেপ্ট পাৰ্ট ঠিক আছে মই সদায় কওঁ কনচেপ্টত ষ্ট্ৰেছ কৰিবা কেনেকৈ আমি কুৱেশ্যনটো বুজিম কুৱেশ্যনটো ব্ৰেক ডাউন কৰিম এণ্ড দেন আনসাৰখিনি লিখিম ঠিক আছে কাৰণ চোৱা যোনজন এক্সামিনাৰে তোমালোকৰ কপিখন চেক কৰিব তেওঁৰ সাইকোলজিটো বুজিব ট্ৰাই কৰা তেওঁ ডেইলি কিমানকেইখন কপি চেক কৰি আছে 100খন কপি চেক কৰি 200খন কপি চেক কৰি আছে তেওঁৰ ক'ত টাইম আছে এতিয়া বৰিং আনসাৰ পঢ়ি থাকিবৰ কাৰণে ভাল নাপায় ন তে মাৰ্কছ নিদিয়ে এতিয়া তোমালোকে জানাই কি এইবিলাক এক্সামত 2-3 মাৰ্কছৰ কাৰণে গেমটো হৈ যায় গোটেই হয়নে নহয় তো আমি কিহত ফ'কাছ কৰিব লাগিব আমি ফ'কাছ কৰিব লাগিব ক্ৰিয়েটিভিটি এলং উইথ ফ্যাক্টছটো লাগিব সেইটো পিছত আহে কিন্তু আমি এটা কুৱেশ্যনৰ মেইন ক্ৰাক্সটো বুজিব লাগিব কি আমাক সুধিছে কি সুধিব কি বিচাৰিছে আমি এনেই লিখি আহিলেতো নহ'ব অকল এতিয়া কিছুমানৰ মাইণ্ডছেট আছে কি অকল আমি পেজ ভৰাই আহোঁ আমাৰ হৈ যাব সেনেকৈতো নহয় ন আমি লিখিব লাগিব দ্য ক্ৰাক্স অফ দ্য কুৱেশ্যন আমাক কি সুধিব বিচাৰিছে সেইখিনি বস্তু যদি আমি কনচাইজ ৱেত লিখি দিব পাৰোঁ তে সেইটোৱে হ'ল আমাৰ আনসাৰ ৰাইটিঙৰ মেইন স্কিলটো ঠিক আছে সবে বুজি পাইছা মানুহ কিমানজন হ'ল ঠিক আছে এতিয়া আমি ষ্টাৰ্ট কৰোঁ হা অলৰেডি দেৰি হৈ গৈছে বেয়া নাপাবা অলপমান আমাৰ ইছ্যু হৈ আছিল চাউণ্ডৰ লগত অলপ চাউণ্ডৰ ইছ্যু হৈ আছিলে সেইকাৰণে অলপ দেৰি হ'ল তে আমি ষ্টাৰ্ট কৰোঁ হা দেৰি নকৰাকৈ চ' আৱাৰ ফাৰ্ষ্ট কুৱেশ্যন এতিয়া মই তোমালোকক কুৱেশ্যনটো দিম দেন কুৱেশ্যনটো বুজাম তোমালোকে আনসাৰটোৰ ওপৰত ফ'কাছ নকৰিবা তোমালোকে ফ'কাছ কৰা কি কেনেকৈ আমি এই কুৱেশ্যনটো বুজি পাই পেলাই নিজৰ মাইণ্ডত লিখোঁ চবেই এখন বহি লৈ লোৱা নিজৰ লগত ৰাফলি একদম ৰাফলি তোমালোকে আনসাৰ লিখিব নালাগে এতিয়া ৰাফলি পইণ্টছ লিখা মই কি পইণ্টছ কৈ আছোঁ তোমালোকক আৰু তোমালোকে কেনেকৈ পইণ্টছবিলাক ব্ৰেক ডাউন কৰিবা এটা কুৱেশ্যনৰ ঠিক আছে তো আমি ষ্টাৰ্ট কৰোঁ দ্য ফাৰ্ষ্ট কুৱেশ্যন ইউ হেভ বিন এমপ্লয়ড ফৰ আ কাপল অফ ইয়াৰ্ছ এইটো আমাৰ কিহৰ কুৱেশ্যন হ'ব এইটো আমাৰ এথিক্সৰ কুৱেশ্যন হ'ব ঠিক আছে দিছ ইজ আ কুৱেশ্যন ফ্ৰম এথিক্স ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড ঠিক আছে তো এইটো ফাৰ্ষ্ট কুৱেশ্যন ইউ হেভ বিন এমপ্লয়ড ফৰ আ কাপল অফ ইয়াৰ্ছ এজ এন এক্সিকিউটিভ ইন আ নেশ্যনেলাইজ বেংক ঠিক আছে One day, a close co-worker informs you that her father has a heart problem and needs surgery right away to be alive. ঠিক আছে এইখিনিলৈকে আমি ভাগ বনাই দিলোঁ প্ৰথম আমি প্ৰব্লেমটো বুজিলোঁ কি হ'ল তোমাৰ co-worker এজনৰ দেউতাকৰ হাৰ্টৰ কিবা প্ৰব্লেম হৈছে তেওঁক এজন চাৰ্জাৰী লগা হৈছে ইমিডিয়েট চাৰ্জাৰী লগা হৈছে ঠিক আছে তাৰপিছত আমি প্ৰব্লেমটো বুজোঁ কি হৈছে she also said that the surgery will set her back roughly 10 lakhs rupees and she doesn't have the insurance যোনজন তোমাৰ co-worker হয় তেওঁৰ ওচৰত ইঞ্চুৰেঞ্চ নাই ঠিক আছে তো পইচা ক'ৰ পাব 10 লাখ টকা বহুত ডাঙৰ এমাউণ্ট হয় ঠিক আছে ইউ অলছ' নো দ্যাট শ্বি কামছ ফ্ৰম আ লোৱাৰ মিডল ক্লাছ বেকগ্ৰাউণ্ড এণ্ড দ্যাট হাৰ হাজবেণ্ড হেভছ পাছড আৱে এইটো আৰু এটা প্ৰব্লেম ঠিক আছে ইউ আণ্ডাৰষ্টেণ্ড হাউ শ্বি ইজ ফিলিং বাট আদাৰ দেন উইচিং হাৰ ৱেল ইউ ডোণ্ট হেভ দ্য ফাণ্ডছ টু ছাপৰ্ট হাৰ ঠিক আছে বুজি আছে চবে দেন ৱেন ইউ আস্ক এবাউট হাৰ ফাদাৰ্ছ হেল্থ আ ফিউ উইকছ লেটাৰ শ্বি টেলছ ইউ ডেট হিজ চাৰ্জাৰী ৱেণ্ট ৱেল মানে কি হ'ল বাপেকৰ চাৰ্জাৰীটো হৈ গ'ল এতিয়া কেনেকৈ হৈ গ'ল এইটো চাওঁ এতিয়া প্ৰথম বুজি থাকা কেনেকৈ হৈ গ'ল এণ্ড দ্যাট হি ইজ ৰিকভাৰিং ঠিক আছে তো শ্বি দেন কনফাইডছ ইন ইউ দ্যাট দ্য বেংক মেনেজাৰ was kindly able to arrange for the release of 10 lakhs rupees to cover the cost of the procedure মানে বেংকৰ যোনজন মেনেজাৰ আছিলে বেংক মেনেজাৰে কি কৰিলে 10 লাখ টকা তেওঁ ক'ৰ পৰা দিলে আমি গম পোৱা নাই এতিয়ালৈকে আমি চাওঁ ক'ৰ পৰা দিলে ঠিক আছে ফ্ৰম ছামৱানছ ডৰমেণ্ট একাউণ্ট মানে কাৰোবাৰ মানুহৰ যোনটো একাউণ্ট বেছি ইউজত নাই এইটোক আমি কি বুলি কওঁ ডৰমেণ্ট একাউণ্ট বুলি কওঁ ডৰমেণ্ট একাউণ্টৰ পৰা 10 লাখ টকা লৈ তেওঁ co-workerজনক দিলে কোনে দিলে বেংক মেনেজাৰজনে দিলে ঠিক আছে তাৰপিছত লিখা অন দ্য কণ্ডিশ্যন দ্যাট ইট ৰিমেইনছ প্ৰাইভেট এণ্ড বি পেইড বেক এজ চুন এজ পচিবল ঠিক আছে দ্যাট ইট গেটছ পেইড বেক এজ চুন এজ পচিবল যিমান জল্দি পাৰে তেওঁ ঘূৰাই দিব পাৰিব পইচাখিনি বিকজ এইটো বস্তু নৰ্মেলি চাব গ'লে ইলিগেল হয় কোনেও বেলেগ মানুহৰ ডৰমেণ্ট একাউণ্টৰ পৰা পইচা লৈ পেলাই কাৰোবাক দিব নোৱাৰে সেইটো আমি চবে জানো ঠিক আছে
she will keep paying it back until all is returned and she has begun to repay it. তেওঁ পইচাটো ঘূৰাবও ধৰিছে, কোনেও গমো পোৱা নাই। এতিয়া তোমাৰ কোৱৰ্কাৰজনে তোমাক কৈছে বিকজ তুমি এজন বহুত ক্ল'জ ফ্ৰেণ্ড হয়। এতিয়া তুমি কি কৰিবা, এতিয়া তোমাৰ আগত এটা এথিকেল ডিলেমা আছে। দিছ ইজ ন'ন এজ আ এথিকেল ডিলেমা। এতিয়া আমাৰ কুৱেশ্যনটো কি, হোৱাট আৰ দ্য এথিকেল ইছ্যুজ, এইটোকে মই কওঁ এথিকেল ডিলেমা বুলি। ঠিক আছে, ফাৰ্ষ্ট কুৱেশ্যন। ছেকেণ্ড কুৱেশ্যন হ'ল ইভালুৱেট দ্য বিহেভিয়াৰ অফ দ্য বেংক মেনেজাৰ ফ্ৰম এন এথিকেল পইণ্ট অফ ভিউ। এতিয়া বেংক মেনেজাৰে যোনটো কাম কৰিছে, কাৰোবাৰ ডৰমেণ্ট একাউণ্টৰ পৰা পইচা লৈ পেলাই এজন কোৱৰ্কাৰক দি দিছে, বেংক এমপ্লয়ী এজনক দি দিছে, সেইটো কি ভাল কথা হৈছে নেকি? সেইটো কি কাৰেক্ট কাম কৰিছে নেকি? এতিয়া অবভিয়াছলি আমি জানো কি কোৱৰ্কাৰজন বহুত প্ৰব্লেমত আছিলে। ঠিক আছে, বাট ডাজ দেট মিন কি তেওঁ সেই পইচাখিনি লৈ কাৰোবাক দি দিব পাৰিব? ছেকেণ্ড পইণ্ট। ঠিক আছে, দেন হাউ উড ইউ ৰিয়েক্ট টু দ্য চিটুৱেশ্যন? তুমি এজ আ ষ্টেক হোল্ডাৰ, তুমি এজ এ তুমি কি হয়, তোমাক সুধিছে কি তুমি কি কৰিবা, হাউ উইল ইউ ৰিয়েক্ট টু দ্য চিটুৱেশ্যন? এতিয়া তোমাৰ ওচৰত বহুত অপশ্যনছ আছে, আমি এটা এটাকৈ অপশ্যনছ ইভালুৱেট কৰিব লাগিব। ঠিক আছে, তাৰপিছত এতিয়া আমাক এইটো কুৱেশ্যন সুধিছে, তোমালোকে এতিয়া মোক কোৱা কি তোমালোকে কি বুজি পাইছা এইখিনিৰ পৰা? তোমালোকে মোক কোৱা কি তোমালোকে কি কৰিবা? তোমালোকে চবেই মোক অলপ লিখাচোন লাইভ চেটত। চ' এইটো লেকচাৰ নহয় হা, মই এটা লেকচাৰ দিব অহা নাই, মই কথা পাতিব আহিছোঁ তোমালোকৰ লগত। আমি ডিছকাছ কৰিব আহিছোঁ, মই লেকচাৰ দিব অহা নাই ইয়াতে। লেকচাৰ দিলে চব পলাবা। ঠিক আছে, আমি কথা পাতোঁ। তোমালোকে মোক কোৱা কি তোমালোকে এইটো চিটুৱেশ্যনত কি কৰিবা? ফাৰ্ষ্ট থিং তোমালোকে কি কৰিব লাগিব, টু আইডেণ্টিফাইং দ্য ষ্টেক হোল্ডাৰ্ছ। ঠিক আছে, ফাৰ্ষ্ট থিং আমি কি কৰিব লাগিব, ফাৰ্ষ্ট থিং আমি কৰিব লাগিব ইজ আইডেণ্টিফাইং দ্য ষ্টেক হোল্ডাৰ্ছ। ঠিক আছে, আমি প্ৰথম বিচাৰিব লাগিব কি ষ্টেক হোল্ডাৰ্ছ কোন কোন হয়, ষ্টেক হোল্ডাৰ কোন হয়? তুমি এজ এ পাৰ্চন যাক কুৱেশ্যনটো সুধিছে, তোমাৰ কোৱৰ্কাৰজন এজন ষ্টেক হোল্ডাৰ হৈ গ'ল, দেন বেংক মেনেজাৰজন এজন ষ্টেক হোল্ডাৰ হৈ গ'ল। তো তিনিজন মেইন ষ্টেক হোল্ডাৰ আছে। এণ্ড এতিয়া এটা হেৰি চাব গ'লে আমি কোৱৰ্কাৰজনৰ বাপেকজন যাৰ বেমাৰ হৈছে, সেইজনো এজন ষ্টেক হোল্ডাৰ হয়, বাট তেওঁৰ ইমান এটা ইম্পৰ্টেণ্ট ৰোল নাই ইয়াতে। ঠিক আছে, তোমালোকে মোক কোৱা এতিয়া চেটত কিমানজন আছে, মোক কোৱা চেটত কি তোমালোকে কি কৰিবা এইটো চিটুৱেশ্যনত, কেনেকৈ ৰিয়েক্ট কৰিবা? এতিয়া তোমালোকে কি কৰিব লাগিব, বেচিকেলি তোমালোকে নিজৰ হাতৰ অপশ্যনছবিলাক চাব লাগিব। ঠিক আছে, তোমালোকে বেলেগ বেলেগ চিনাৰিঅ'জ ক্ৰিয়েট কৰিব লাগিব কি এটা চিনাৰিঅ'ত মই এনেকৈ বিহেভ কৰিম, আন এটা চিনাৰিঅ'ত মই এনেকৈ বিহেভ কৰিম। তো তোমালোকে এতিয়া চিনাৰিঅ'বিলাক ভগাব লাগিব, কোনটো চিনাৰিঅ'ত তোমালোকে কেনেকৈ কৰিবা। তোমালোকে মোক অলপমান কোৱা, কোন কোন আছে অলপমান কোৱা। অলপমান কোৱা তোমালোকে কেনেকৈ ৰিয়েক্ট কৰিবা, মই অলপ চাই লওঁ তোমালোকে কেনেকৈ ৰিয়েক্ট কৰিবা। কি হ'ল, কোনো কোৱা নাই যে একো? কোৱা, কোনেও নাজানা নেকি কেনেকৈ ৰিয়েক্ট কৰিবা? চবেই বুজি পাইছা প্ৰব্লেমটো কি হয়? মেইন প্ৰব্লেমটো কি হয়, কোৱৰ্কাৰজনৰ বাপেকৰ ইলনেছৰ কাৰণে বা চাৰ্জাৰীৰ কাৰণে যোনখিনি পইচা ল'ব লগা হৈছিল, সেইখিনি পইচা কোনে দিলে? বেংক মেনেজাৰজনে কাৰোবাৰ কোনোবা এজন মানুহৰ ডৰমেণ্ট একাউণ্টৰ পৰা, উইচ ইজ ইললিগেল বাই দ্য ল, সেইটো লৈ পেলাই কাক দিলে? কোৱৰ্কাৰজনক দিলে। যোনটো কথা তুমি গম পাইছা, যোনটো চিক্ৰেট হয়, অকল তুমি জানা। এতিয়া তুমি জানা কি সেইটো এটা এথিকেলি ভুল হয়, এথিকেলি ৰং হয়। তো হাউ উইল ইউ ৰিয়েক্ট টু দ্য চিটুৱেশ্যন? অ'কে, চ' লেটছ আণ্ডাৰষ্টেণ্ড কেনেকৈ কৰোঁ। তোমালোকে কোৱা নাই যে মই কৈ দিওঁ আৰু। ঠিক আছে, ফাৰ্ষ্ট থিং লেটছ আণ্ডাৰষ্টেণ্ড দ্য এথিকেল ডিলেমা। আমি ষ্টেক হোল্ডাৰ্ছখিনি বুজি পালোঁ। ষ্টেক হোল্ডাৰ্ছ মানে কোন হয়? যোনখিনি মানুহ ইনভলভড আছে, এইটো প্ৰব্লেমত যিমানখিনি মানুহ ইনভলভড আছে সেইটো হ'ল ষ্টেক হোল্ডাৰ্ছ। ঠিক আছে, এতিয়া আমি চাওঁ কি হোৱাট ইজ দ্য এথিকেল ডিলেমা। হোৱাট ইজ দ্য এথিকেল ডিলেমা? ঠিক আছে, ইয়াতে দ্য বেচিক এথিকেল ডিলেমা ইজ মিনছ ভাৰ্চেছ এণ্ডছ। মানে কি হয়, কিবা এটা মিনছ মানে কি? এতিয়া মিনছ মানে হ'ল কি, আৰু এটা টাৰ্ম তোমালোকে এতিয়া চাব পাৰা, ডিঅন্টলজি এণ্ড ইউটিলিটেৰিজম। ইউটিলিটেৰিজম। ঠিক আছে, তাতে মানে কি হয় বস্তুটো কি যিকোনো অৰ্গেনাইজেশ্যনত কিছুমান বেচিক এথিক্স থাকে। ঠিক আছে, কিছুমান কোড এথিক্স থাকে। ঠিক আছে, সেই এথিক্সবিলাক এখন অৰ্গেনাইজেশ্যনে ফ'ল' কৰিব লাগে। যেতিয়া সেই এথিক্সবিলাক আমি ফ'ল' নকৰোঁ এণ্ড আমাৰ নিজৰ মনেদি আমি কাম কৰিব ধৰোঁ, সেইটোক আমি কওঁ এণ্ডছ বুলি। এণ্ড সেই যোনবিলাক এথিক্স হয় সেইবিলাকক আমি কওঁ মিনছ বুলি। ঠিক আছে, মই একদম চিম্পল ৱৰ্ডছত বুজাই আছোঁ। লেটছ নট গ' ইন টু ডিটেইলছ ৰাইট নাও, লেটছ আণ্ডাৰষ্টেণ্ড দ্য বেচিক কনচেপ্টছ। ঠিক আছে, এতিয়া সেইটো হ'ল আমাৰ মেইন প্ৰব্লেমটো কি, মিনছ আৰু এণ্ডছ। মানে যোনটো কাম তেওঁ কৰিলে সেই কামটো এথিকেলি কাৰেক্ট হয় জানো, এণ্ড কামটো কৰাৰ কাৰণে তেওঁ কি কনচিকুৱেঞ্চেছ ছাফাৰ কৰিব লাগিব, ছাফাৰ কৰিব লাগিবও নে নালাগে, সেইটো আমাৰ কুৱেশ্যন হয়। চবে বুজি পাইছা? ঠিক আছে, এতিয়া তোমালোকে অলপমান ইণ্ট্ৰডাকশ্যন দিবা। কুৱেশ্যনটোৰ অলপমান ইণ্ট্ৰডাকশ্যন থাকে। ইণ্ট্ৰডাকশ্যন কেনেকৈ দিম আমি প্ৰথম ক'ম কি এথিক্স কি হয়। এথিক্স ডিলছ উইথ জাজিং দ্য মৰালিটি অফ হিউমেন একশ্যনছ। কি আমাৰ হিউমেন একশ্যনৰ মৰালিটিটো কি হয়, হোৱাট ইজ দ্য বেচিছ, হোৱাট আৰ দ্য ৱাই অফ থিংছ, আমি কিয় কৰি আছোঁ কাম এটা। ঠিক আছে, দ্য ৱাই অফ থিংছ। এণ্ড এক্ট can be judged
as right or wrong by looking at the outcomes, the end. Outcome to কি হল আমি যে কিবা এটা কাম কৰিলো তাৰ outcome to কি হল ঠিক আছে তাৰ outcome to কি হেতু দি আমি জাজ কৰিব পাৰো কি কামটো আমি কি কৰিলো কেনেকৈ কৰিলো হেতু কামটো আমাৰ শুদ্ধ হল ভুল হল কি হল আমাৰ ইন্টেনশনটো ম্যাটাৰ নকৰে আমাৰ outcome to ম্যাটাৰ কৰে ঠিক আছে তাৰ পিছত in ethics both ends and means assume equal prominence ঠিক আছে ends আৰু means দুটা equal prominence আছে সমান গুৰুত্ব হেৰি আছে and then an act can be adjusted as ethical if it brings positive outcome to the individual and society at large মানে কি হয় কি তুমি যেটা কাম এটা কৰিলা এটা ম্যানেজাৰ যে যোনটো কাম কৰিলে সেই কামটোৱে কাৰ কাৰণে এটা পজিটিভ ইম্প্যাক্ট আনিছে কো-ওয়াৰ্কাৰ জনৰ কাৰণে এটা পজিটিভ ইম্প্যাক্ট আনিছে ৰাইট কো-ওয়াৰ্কাৰ জনৰ কাৰণে এটা পজিটিভ ইম্প্যাক্ট আনিছে বাট কাৰ কাৰণে পজিটিভ ইম্প্যাক্ট আনা নাই সোসাইটিৰ কাৰণে এটা পজিটিভ ইম্প্যাক্ট আনা নাই বিকজ কি হৈছে এটা ভুল এক্সাম্পল সেট কৰা হৈছে ৰাইট ভুল এক্সাম্পল সেট কৰা হৈছে কি তেওঁ কাবাৰ গভৰ্নমেণ্ট একাউণ্টৰ পৰা পইচা উঠাই পেলাই কাবাক দি দিছে ৰাইট সো লেটস মুভ অন সবে বুজি পাইছা ইয়ালৈকে দেন লেটস মুভ অন নেক্সট আমি কি কৰিব পাৰোঁ এইটো তোমালোকে এটা চাব পাৰা এটা ডায়াগ্ৰাম এটা এতিয়া মই এই ডায়াগ্ৰামবিলাক কিয় ইনক্লুড কৰিছোঁ বিকজ এই ডায়াগ্ৰামবিলাক তোমালোকে যদিও এই গোটেই ডায়াগ্ৰামটো আঁকিব নোৱাৰা ঠিক আছে এইটো ডায়াগ্ৰামটো তোমালোকে আঁকিব নোৱাৰা বাট জাষ্ট টু গিভ ইউ আ পাৰ্সপেক্টিভ কি কেনেকৈ তোমালোকে ক্ৰিয়েটিভিটি দি পেলাই নিজৰ আনচাৰটো ফ্ল' চাৰ্ট মাইণ্ড মেপছ এইবিলাক ইনক্লুড কৰি নিজৰ আনচাৰ ৰাইটিংটো কেনেকৈ ইম্প্ৰুভ কৰিব পাৰা সেইটোৱে আমাৰ কোৰ মটিভ হয় ইয়াতে ঠিক আছে তো ফাৰ্ষ্ট থিং লেটছ চি ends মানে কি হয় the tools or behaviors one employs to achieve a desired outcome কি বস্তু ইউজ কৰি আমি এটা desired outcome ওলাব পাৰো ঠিক আছে and means মানে কি outcomes that one desires to কি outcome হল বস্তুটো আমাৰ যি কৰিব খুজিছিল তাৰ outcome টো কি হল যোনটো অ্যাকশন কৰিলো তাৰ outcome টো কি হল তাৰ ৰিজাল্ট টো কি হল ঠিক আছে হেতু হল আমাৰ outcome means okay then moving on এটা আমি প্ৰবলেমটো চাম এটা মেইন আনসাৰ আমাৰ ইন্ট্ৰোডাকশন দিলো এথিক্স কি হয় প্ৰবলেমটো অলপমান বুজাই দিলো এথিক্যাল ডিলেমাছখিনি বুজাই দিলো ষ্টেক হোল্ডাৰ্ছখিনি আমি লিখি দিলো ঠিক আছে এইবিলাক তোমালোকে কেনেকৈ লিখিবা এটা বক্স বনাই দিবা ষ্টেক হোল্ডাৰ্ছ লিখিবৰ কাৰণে তোমালোকে এটা এনেকৈ বক্স বনাই দিবা বক্সটা বনাই পেলাই তোমালোকে লিখিবা ষ্টেক হোল্ডাৰ্ছ বুলি এক্সামত ষ্টেক হোল্ডাৰ্ছটো দিয়াটো বহুত ইম্পৰ্টেণ্ট হা ষ্টেক হোল্ডাৰ্ছ বুলি এটা বক্স বনাই পেলাই লিখি দিবা কোন ষ্টেক হোল্ডাৰ তোমাৰ কো-ওয়াৰ্কাৰজন তুমি আছা দেন বেংক মেনেজাৰজন আছা সব লিখি দিবা তোমালোকে ঠিক আছে এইবিলাক বস্তু এটা সৰু বক্স বনাই তোমালোকে কেনেকৈ আনসাৰটো প্ৰেজেণ্ট কৰা সেইটোৱে ইম্পৰ্টেণ্ট এইখিনিতে কি লিখা আছে সেইটো ইমান ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্ট হ'ল কি তোমালোকে প্ৰচেছটো বুজি পোৱা কি কেনেকৈ আনসাৰ ৰাইটিংটো আমি কৰিব লাগে ঠিক আছে কি লিখা আছে ফেকচুৱেল বস্তু সেইবিলাকতো হ'ব সেইবিলাক তোমালোকে এনেও পাৰিবা উইথ প্ৰেক্টিছ সেইবিলাক নিজে নিজে আহিব কিন্তু মেইন কামটো কি হয় যোনটো হ'ল তোমালোকৰ প্ৰচেছ কেনেকৈ তোমালোকে আনসাৰটো লিখিবা যাকে পৰীক্ষা হ'লে চোৱা তোমালোকে 3 ঘণ্টা পোৱা ইমান টাইমটো নাই ভাবি থাকিবৰ কাৰণে তো বহি পেলাই তোমালোকে লিখিব লাগিব হয়নে নাই কেনেকৈ লিখিবা এতিয়া তোমালোকৰ যদি প্ৰেক্টিছ নাই বা তোমালোকে বহি পেলাই ভাবিব লগা হৈছে এতিয়া কি লিখোঁ এনেকৈতো নহ'ব ন তো আমি সেইকাৰণে এনেকৈ লিখিব লাগিব ঠিক আছে দেন মুভিং অন এতিয়া আমি মেইন বডিটোত কি লিখিম মেইন বডিটোত আমি প্ৰথম হেৰি কৰিম দ্য এথিকেল ইছ্যুজ ফাৰ্ষ্ট আমি পইণ্ট আউট কৰিম দ্য এথিকেল ইছ্যুজ কি এথিকেল ইছ্যু হৈছে ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি কম্প্ৰমাইজড ঠিক আছে দ্য বেংক মেনেজাৰ ৰিলিজিং ফাণ্ডছ ফ্ৰম দ্য ডিপজিটাৰ্ছ একাউণ্ট উইদাউট ডিউ প্ৰচেছ অফ ল মানে যোনটো নৰ্মেল প্ৰচিডিউৰ হয় বেংকিং প্ৰচিডিউৰ হয় সেই প্ৰচিডিউৰৰ এগেইনষ্টত গৈ বেংক মেনেজাৰজনে কি কৰিছে ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটিটো কম্প্ৰমাইজ কৰিছে মিছ ইউজ অফ অথৰিটি বেংক মেনেজাৰৰ অথৰিটি আছে নেকি বেলেগৰ পৰা পইচা লৈ পেলাই দি দিবৰ কাৰণে ছাপ'জ কৰা তোমালোকৰ এটা গভৰ্ণমেণ্ট একাউণ্ট আছে ছাপ'জ কৰা SBI এতিয়া SBI চবে জানে লাঞ্চ ব্ৰেকত কি উল্টা পুল্টা হয় সিহঁতৰ ঠিক আছে চবে জানে SBI কি চলি থাকে তো কোনোবা এজন SBI মেনেজাৰে তোমাৰ একাউণ্টৰ পৰা পইচা ওলাই কাৰোবাক দি দিলে তুমি গম নাপাবা বুলি ভাবি পেলাই তো সেইটো কাৰেক্ট হৈ জানো সেইটো একেবাৰে কাৰেক্ট নহয় যদিও সেই মানুহজনৰ বহুত দৰকাৰ হৈ আছিল পইচাৰ বেলেগ কিবা বিচাৰিলোঁ হয় ৰাস্তা তেওঁক পইচা দিয়াৰ যোগাৰ কৰাৰ পইচাৰ আজিকালিতো এনেও বহুত উপায় আছে হয়নে নহয় তো এইটোতো একেবাৰে কাৰেক্ট নহয় তে তেওঁ কি কৰিছে তেওঁ ভায়োলেট কৰিছে এথিকেল ষ্টেণ্ডাৰ্ডছ হয়নে নহয় তেওঁ ভায়োলেট কৰিছে কি এথিকেল ষ্টেণ্ডাৰ্ডছ ভায়োলেট কৰিছে তাৰ লগত পাৰ্চনেল ৰিলেশ্যনশ্বিপছ অভাৰ প্ৰফেশ্যনেল এথিক্স এইটো এটা বহুত ইম্পৰ্টেণ্ট কনচেপ্ট হয় তোমালোকৰ এথিকেল ডিলেমাত নেপটিজিমৰ এটা কনচেপ্ট আছে চবে জানা চাগে নেপটিজিমৰ এটা কনচেপ্ট আছে নেপটিজিম মানে কি নিজৰ কোনোবা পাৰ্চনেল মানুহক ফেভাৰ কৰা ঠিক আছে তোমালোক এতিয়া ডাঙৰ হৈ পেলাই অফিচাৰ বনিবা ঠিক আছে অফিচাৰ বনিলে তোমালোকৰ সদায় পাৱাৰ থাকিব তোমালোকে বহুত গভৰ্ণমেণ্টৰ ভিতৰৰ ইনফৰ্মেশ্যন গম পাবা এতিয়া তোমালোকে সেইবিলাক ইনফৰ্মেশ্যন নিজৰ কোনোবা পাৰ্চনেল কণ্টেক্টৰ লগত শ্বেয়াৰ কৰা নে নকৰা সেইটো এটা বহুত ডাঙৰ কথা হয়নে নহয় তোমালোকৰ এটা প্ৰফেশ্যনেল এথিক্স থাকিব প্ৰফেশ্যনেল মৰেল থাকিব তোমালোকে কিবা এটা কাম উইথ ডিলিজেণ্টলি কৰিব লাগিব হয়নে নহয় তোমালোকে যদি এতিয়া চব ইনফৰ্মেশ্যন লিক কৰি দিয়া কেনেকৈ হ'ব কেনেকৈ চলিব গভৰ্ণমেণ্টখন হয়নে নহয় তো ইয়াতে কি কৰিলে বেংক মেনেজাৰজনে পাৰ্চনেল ৰিলেশ্যনশ্বিপ কো-ওয়াৰ্কাৰজনৰ লগত তেওঁৰ যোনটো পাৰ্চনেল ৰিলেশ্যনশ্বিপ আছে সেইটোক বেছি ফ'কাছ কৰিলে সেইটোক বেছি ইম্পৰ্টেঞ্চ দিলে এণ্ড প্ৰফেশ্যনেল এথিক্সটোক কম্প্ৰমাইজ কৰিলে উইচ ইজ আ ছিৰিয়াছ কনচাৰ্ণ
হয় নে নহয় এণ্ড দেন ফেভাৰিটিজম এণ্ড ব্ৰিচ অফ ফেয়াৰনেছ প্ৰিন্সিপল চবে বুজি পাইছা কি হয় ফেভাৰিটিজমৰ কাৰণে তেওঁক দিলে পইচাটো সেইটোতো বেলেগ এমপ্লয়ক তেওঁ নিদিলেও হয় চাগে সেইটো কি বুলি কয় ফেভাৰিটিজম কাৰোবাক ফেভাৰ কৰিছে হয় নে নহয় অ'কে মুভিং অন চবেই ইয়ালৈকে বুজি পাইছা চবেই বুজি পাইছানে নাই কোনো একো কোৱা নাই মই কেনেকৈ বুজি পাম তোমালোকে বুজি পাইছানে নাই কিবা ডাউট আছে সোধা মোক বুজি পাইছা আৰু কি আছে আৰু কিবা আছে নেকি আৰু আমি যি লিখিব পাৰোঁ চাই লওঁ পটাপট আমি কৰি যাম এইখিনি ঠিক আছে মিছকণ্ডাক্ট টু ফুলফিল পাৰ্চনেল ৰেছপনচিবিলিটিজ ঠিক আছে মানে কি তেওঁ এটা মিছকণ্ডাক্ট কৰিছে পইচা দি পেলাই হয়নে প্লাছ আনএথিকেল মিনছ ফৰ আ কম্পেশ্যনেট এণ্ড মানে তেওঁ কিছু এটা ভুল ৰাস্তা লৈছে বেলেগৰ কম্পেশ্যন জিকিবৰ কাৰণে ঠিক আছে ৰিলিজিং ফাণ্ডছ টু ছেভ দ্য কলিগছ ফাদাৰ ব্লাৰিং এথিকেল লাইনছ চবে বুজি পাইছা দেন ইনএডিকুৱেচি অফ ষ্টেট এণ্ড পাব্লিক হস্পিটেলছ দ্য লাৰ্জাৰ ইছ্যু অফ লিমিটেড এক্সেছ এণ্ড এফৰ্ডেবিলিটি ইন পাব্লিক হেল্থ কেয়াৰ এণ্ড ফেচিলিটিছ কোনে এই লাইনটো বুজি পাইছা মোক কোৱাচোন কোনে এই লাইনটো বুজি পাইছা বেচিকলি আমাৰ এথিক্সত আমি অকল মেনেজাৰজনৰ কথাই চোৱা নাইতো আমি এইটো বস্তু চাইছোঁ কি সেই কোৱৰ্কাৰজনৰ যে এই অৱস্থাটো হ'ল সেই অৱস্থাটো কিয় হ'ল কাৰণ এটা কি আছে আমাৰ হেল্থ কেয়াৰ আৰু পাব্লিক হস্পিটেলছৰ এটা কমি আছে এটা শ্বৰ্টেজ আছে হয়নে সেইকাৰণে তেওঁ কোনোবা প্ৰাইভেট হস্পিটেলত চাকে গৈ পেলাই নিজৰ ট্ৰিটমেণ্ট কৰিব লগা হৈছে ঠিক আছে ইভেন ইফ দিছ পইণ্ট ইজ নট ভেৰি ইম্পৰ্টেণ্ট বাট তোমালোকে লিখিব পাৰা নিজৰ অলপ আনচাৰটো অলপমান ডাইনামিক কৰিবৰ কাৰণে হয়নে ঠিক আছে দেন মুভিং অন এতিয়া আমি চাম ইভেলুৱেশ্যন অফ দ্য বেংক মেনেজাৰ্ছ বিহেভিয়াৰ এথিকেল ভেলুজ আপহেল্ড কোনবিলাক এথিকেল ভেলুজ তেওঁ দেখাইছে কম্পেশ্যন বিহেভিয়াৰ টুৱাৰ্ডছ দ্য এমপ্লয়িজ কম্পেশ্যনেট বিহেভিয়াৰ টুৱাৰ্ডছ দ্য এমপ্লয়িজ মানে তেওঁ এজন এমপ্লয়িক হেল্প কৰিছে সেইটো এটা কি হ'ল সেইটো এটা এথিকেল বিহেভিয়াৰ হ'ল বাট এট দ্য কষ্ট অফ হোৱাট এতিয়া আমি কম্পেয়াৰ কৰিম আমি জাষ্ট এইটো কম্পেয়াৰ কৰিবৰ কাৰণে লিখিছোঁ কি বেংক মেনেজাৰজনে যিমানখিনি ভুল কৰিলে সেইখিনিতো আমি লিখিলোঁ এতিয়া আমি লিখিম কি বেংক মেনেজাৰজনে কি ঠিক কাম কৰিলে বা কি ভাল কাম কৰিলে ঠিক আছে ভাল কামটো ইমান এটা কৰা নাই বা আমি লিখিবতো লাগিব আনচাৰটো আমি ডাইনামিক বনাব লাগিব আমি ওৱান চাইডেড আনচাৰ লিখিলে নহ'ব ইয়াতে হয় নে নহয় দেন বিল্ডিং আ পজিটিভ এণ্ড এপ্ৰ'চেবল ইমেজ যেতিয়া বেংক মেনেজাৰজনে কাৰোবাক এটা লোন দিলে বাকীবিলাক যোনবিলাক এমপ্লয়িজ আছে সিহঁতে কি কৰিব সিহঁতৰ এটা পজিটিভ ইমেজ বনিব হয়নে বেংক মেনেজাৰজনৰ এটা পজিটিভ ইমেজ বনিব সিহঁতৰ আগত কি আমি এওঁক নিজৰ প্ৰব্লেমৰ টাইমত গৈ পেলাই এপ্ৰ'চ কৰিব পাৰোঁ তেওঁ আমাক হেল্প কৰিব এটা ইমেজ বনিলে নে নাই বনিলে অভিয়াছলি বনিলে মৰেল ডিউটি টু ছেভ আ হিউমেনছ লাইফ এইটো চবে বুজি পাইছা তেওঁৰ এটা মৰেল আমাৰ চবৰে এটা মৰেল ৰেছপনচিবিলিটি আছে যে আমি যদি পাৰোঁ আমাৰ যদি পাৱাৰত আছে আমি এটা মানুহৰ লাইফটো বচাবৰ কাৰণে হেল্প কৰিব লাগে বা ট্ৰাই কৰিব লাগে হয়নে নহয় এইটো আমাৰ মৰেল ৰেছপনচিবিলিটি আমাৰ চবৰে হয়নে আমাৰ ফাণ্ডামেণ্টেল ডিউটিজত এই বস্তুটো লিখা আছে হয়নে নহয় ইন দ্য কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ডিউটিজত এই বস্তুটো লিখা আছে ঠিক আছে দেন পাৰ্চিভিং দ্য এণ্ড এজ জাষ্টিফাইড মানে কি এই এণ্ড কোনটো এণ্ড মানে আউটকামটো হোৱাট ইজ দ্য আউটকাম কি বাপেকজন ঠিক হৈ গ'ল বাপেকজনৰ চাৰ্জাৰীটো হৈ গ'ল এণ্ড তেওঁ এতিয়া ৰিকভাৰো কৰি আছে তো ইজ দ্য জাষ্টিফাইড এতিয়া এটাতো পজিটিভ আউটকাম আমি দেখিছোঁ কি বাপেকজনৰ বস্তুটো ঠিক হৈ গ'ল বাট ইজ ইট জাষ্টিফাইড তোমালোকে মোক কোৱা এটা ইজ ইট জাষ্টিফাইড ছাৰ বেংকাৰজনৰ মৰালিটিৰ বাবে গৰাকীজনে হেল্প কৰিলে যিহেতু দেউতাকৰ চিৰিয়াছ কণ্ডিশ্যন সেইটো ফালৰ পৰা চাব গ'লে ভুল হ'ব নেকি চোৱা সেইটো ফালৰ পৰা চাব গ'লে ভুল এতিয়া আমি চোৱা আমি এতিয়া ওৱান চাইডেড আনচাৰ লিখিব নোৱাৰোঁ এতিয়া আমি জাষ্ট জাজ কৰি আছোঁ ঠিক আছে আমি দেখা পালোঁ কি বেংক মেনেজাৰজনে হেল্প কৰাৰ কাৰণে বাপেকজন ঠিক হৈ গ'ল আমি সেইটো দেখা পালোঁ আমি এইটো বুজি পালোঁ কি বেংক মেনেজাৰজনে সেনেকৈ কাৰোবাৰ গভৰ্ণমেণ্ট একাউণ্টৰ পৰা ফাণ্ডছ লৈ পেলাই কাৰোবাৰ বেলেগক দিব নোৱাৰে সেইটোও ভুল হয় এতিয়া আমি কি কৰিম এতিয়া তোমালোকৰ ওপৰত ডিচিশ্যন হয় এতিয়া তোমালোকে বনাব লাগিব সলিউশ্যনছ টু দিছ হাউ উইল ইউ ৰিয়েক্ট কুৱেশ্যনটো কি সুধিছে মনত কৰা হাউ উইল ইউ ৰিয়েক্ট তুমি সব বস্তুখিনি গম পালা তুমি দুটা ছাইড বুজি পালা আমি ওৱান চাইডেড আনচাৰ লিখিব অহা নাই ইয়াতে আমি দুটা ছাইড বুজি পালোঁ দুটা ছাইড বুজি পেলাই আমি ক'ম এতিয়া কি মই কেনেকৈ ৰিয়েক্ট কৰিম হোৱাট ছাইড উইল আই চুজ এতিয়া মই তোমালোকক এটা বস্তু কৈ আছোঁ কি এথিক্সত একো কাৰেক্ট আনচাৰ নাই একো ভুল আনচাৰ নাই ঠিক আছে একো কাৰেক্ট আনচাৰ নাই একো ভুল আনচাৰ নাই দি অনলি কাৰেক্ট আনচাৰ ইজ তুমি যোনটো আনচাৰ পিক কৰিছা তুমি যোনটো ৰিয়েকশ্যন পিক কৰিছা ন তুমি সেইটো জাষ্টিফাই কৰিব পাৰিছানে নাই বুজি পাইছা চবে তুমি যোনটো আনচাৰ পিক কৰিছা মই যোনটো কাম কৰিম মোৰ যোনটো ৰিয়েকশ্যন হ'ব কেন আই জাষ্টিফাই মাই ৰিয়েকশ্যন ইফ আই কেন জাষ্টিফাই মাই ৰিয়েকশ্যন আই এম কাৰেক্ট দি আনচাৰ ইজ কাৰেক্ট এণ্ড ইউ উইল গেট দ্য মাৰ্কছ বুজি আছা অ'কে লেটছ চি আমাৰ মতে কি হ'ব আনচাৰটো লেটছ চি এতিয়া ব্ৰিচ অফ এথিকেল প্ৰিন্সিপলছ কি হ'ল এবাৰ পটাপট চাই লোৱা ব্ৰিচ অফ এথিকেল প্ৰিন্সিপলছ কি হ'ল মই পটাপট কৰি আছোঁ এইখিনি আমি অলৰেডি ডিছকাছ কৰিছোঁ অভাৰলুকিং ৰুলছ এণ্ড ৰেগুলেশ্যন ভাঙিছোঁ ভায়লেটিং ইণ্টিগ্ৰিটি এণ্ড অনেষ্টি অভিয়াছলি মিছ ইউজিং অথৰিটি অভিয়াছলি পটেঞ্চিয়েল লং টাৰ্ম কনচিকুৱেঞ্চেছ ছেটিং আ প্ৰেচিডেণ্ট মানে আমি এটা ভুল এক্সাম্পল ছেট কৰি আছোঁ মই আগতেও ক'লোঁ আমি এটা ভুল এক্সাম্পল ছেট কৰি আছোঁ মানুহৰ আগত এনেকৈতো চবেই কৰিব আৰম্ভ কৰিব ন চবৰেতো কিবা না কিবা প্ৰব্লেম হ'বই লাইফত হয়নে নহয় চবৰে কিবা না কিবা প্ৰব্লেম হ'ব ঠিক আছে চ' আমি এনেকৈতো কাকো সদায় পইচা দি থাকিব নোৱাৰোঁ ঠিক আছে দেন আমি চাম এতিয়া আমাৰ ৰিয়েকশ্যনটো কি হ'ব
এটা ৰিয়াকশ্যনৰ আমি বেলেগ বেলেগ ভাৰ্জনছ বনাব লাগিব কি আমাৰ তিনিটামান ৰিয়াকশ্যন তোমালোকে বনাব লাগিব মই এইটো চিটুৱেশ্যনত এনেকৈ কৰিলোঁ হয় দেন এইটো চিটুৱেশ্যন এনেকৈ ৰিয়েক্ট কৰিব পাৰোঁ এইটো চিটুৱেশ্যনত মই এনেকৈ ৰিয়েক্ট কৰিব পাৰোঁ দেন ইউ হেভ টু চুজ কি কোনটো ৰিয়াকশ্যন তুমি ফাইনেলি চুজ কৰিবা লেটছ চি কি ৰিয়াকশ্যন আছে কনফ্ৰণ্টেশ্যন এণ্ড কনভেয়েন্স মানে কি কনফ্ৰণ্ট দ্য ফ্ৰেণ্ড এবাউট দ্য মিছকণ্ডাক্ট এণ্ড ব্ৰিচ অফ প্ৰফেশ্যনেল কোড মই নিজৰ ফ্ৰেণ্ডজনক ক'ম কি তুমি যোনটো কাম কৰিছা মেনেজাৰজনৰ পৰা যে পইচাটো লৈছা সেইটো ভুল কৰিলা যদিও তেওঁ বাপেকক ইমাৰ্জেঞ্চি আছিল তেওঁ কিবা বেলেগ ৰাস্তা বা বেলেগ উপায় বিচাৰিব লাগিছিল বেলেগ কোনোবা এনেকুৱা মানুহৰ তাত যাব লাগিছিল ফেমিলি ফ্ৰেণ্ডছ কাৰোবাক গৈ পেলাই খুজিব লাগিছিল এনেকৈ বেলেগৰ পইচা লোৱা বেলেগৰ একাউণ্টৰ পৰা ইজ নট ৰাইট কোনোবাই যদি গম পায় ইফ চামৱান ৰিপৰ্টছ এবাউট দিছ টু দি অথৰিটিজ শ্বি কুড বি ইভেন বিহাইণ্ড বাৰ্ছ অ'কে হি আমি নাজানো বাৰু জাষ্ট এজিউমিং অ'কে এম্পেথেটিক এনকাৰেজমেণ্ট এনকাৰেজ ৰিপে'মেণ্ট উইথ এম্পেথাইজিং দ্য ফ্ৰেণ্ড চিটুৱেশ্যন মই এইটো ৰিয়েকশ্যন দিব পাৰোঁ কি মই ফ্ৰেণ্ডজনক ক'ম কি ঠিক আছে তই পইচাটো ল'লি এতিয়া ইমিডিয়েটলি ঘূৰাই দে পইচাটো ঠিক আছে মানুহে গম পোৱাৰ আগতে বা যিমান জল্দি পাৰা পইচাটো ঘূৰাই দিয়ে বিকজ এইটো নৰ্মেলিটো ভুল হৈছে বাট পটককৈ পইচাটো ঘূৰাই দিয়ে কাৰণ তোৰ বাপেকক লগা হৈছিলে বস্তুটো ঠিক আছে তোমাৰ দেউতাক লগা হৈছিলে বস্তুটো তে ঘূৰাই দে দেন ডায়লগ উইথ দ্য বেংক মেনেজাৰ এপ্ৰ'চ দ্য মেনেজাৰ ডিছকাছিং দ্য এথিকেল কনচাৰ্ণছ এণ্ড এডভকেটিং অবজেক্টিভ মেথডছ মই মেনেজাৰজনক লগ কৰিম তেওঁক বুজাম বা তেওঁক ক'ম কি আপুনি যোনটো কাম কৰিলে সেইটো ভুল হয় এইটো নৰ্মেলি কৰিব নাপায় এনেকৈ দিব নাপায় তো নেক্সট টাইমৰ পৰা যাতে আপুনি এই কামটো নকৰে এণ্ড কিবা বেলেগ মেথড ইউজ কৰক পইচা দিবৰ কাৰণে আপোনাৰ দিব ইচ্ছা আছে বেলেগ কিবা মেথড ইউজ কৰক সেইটো কৰিব পাৰোঁ মই এণ্ড দেন এডভকেচি ফৰ আ অল্টাৰনেটিভ মেকানিজম এংগেজ উইথ দ্য মেনেজাৰ এণ্ড ৰেলেভেণ্ট অথৰিটিজ টু এষ্টাব্লিছ এন অল্টাৰনেট ইমাৰ্জেঞ্চি ছাপৰ্ট ছিষ্টেম ফৰ এমপ্লয়িজ এটা অল্টাৰনেট মেকানিজম বনাব ট্ৰাই কৰিম মই বেংক মেনেজাৰজনক হওক বা তেওঁৰ ছুপিৰিয়ৰজনৰ লগত মই কথা পাতি এনেকুৱা এটা ফাণ্ড ছেটআপ কৰিব পাৰোঁ নেকি যোনটো দি কাৰোবাৰ কোনোবা এমপ্লয়ৰ যদি কিবা ইমাৰ্জেঞ্চি হয় ইন ফিউচাৰ এইটো জাষ্ট এটা কেছ হয় ৰাইট ইন ফিউচাৰ বেলেগৰো ইমাৰ্জেঞ্চি হ'ব পাৰে ৰাইট যদি হয় তেতিয়া মই সেই ইমাৰ্জেঞ্চি ফাণ্ডটোৰ পৰা পইচা উঠাই দিব পাৰোঁ দেট উইল নট বি ইলিগেল দেট উইল নট বি এথিকেলি ৰং হয়নে নহয় চবে বুজি পাইছা এতিয়া আমি কি কৰিম ঠিক আছে তোমালোকে মোক কোৱা তোমালোকে এইটো চিটুৱেশ্যনত তোমালোকে কি কৰিবা হোৱাট উইল ইউ ডু ইন দিছ চিটুৱেশ্যন এতিয়া তোমালোকে কনক্লুজন লিখিব লাগিব তোমালোকে যোনটো চুজ কৰিবা তোমালোকে যোনটো অপশ্যন চুজ কৰিবা সেইটো তোমালোকে জাষ্টিফাই কৰি দেখাব লাগিব কি আমি এইটো অপশ্যন চুজ কৰিছোঁ বিকজ অফ দিছ ৰিজন ঠিক আছে তোমালোকে অপশ্যনটো চুজ কৰিছা যে সেইটো তোমালোকে জাষ্টিফাই কৰি দেখাব লাগিব পাৰিবনে নালাগে ঠিক আছে তো আমি জাষ্ট এবাৰ চাই লওঁ পটককৈ চাই লওঁ তোমালোকে মোক কোৱা পটাপট কোৱা মই চাই আছোঁ তোমালোকে কোৱা কি তোমালোকে কোনটো অপশ্যন চুজ কৰিবা তোমালোকৰ নিজৰ যদি কিবা অপশ্যন আছে প্লিজ ডিছকাছ আমি এটা ডিছকাশ্যন কৰিব আহিছোঁ আমি এতিয়া মই লেকচাৰ মাৰিব অহা নাই ইয়াতে ঠিক আছে লেকচাৰ শুনি যাব নালাগে এইখিনি বস্তু লিখিব নালাগে তোমালোকে নিজৰ মতে লিখিবা ঠিক আছে তোমালোকে মোক কোৱা কি কৰিবা তোমালোকে কনক্লুজন ইয়াতে কি লিখা আছে আপহোল্ডিং প্ৰফেশ্যনেল ইণ্টিগ্ৰিটি ফলোয়িং ৰুলছ টু বিল্ড পাব্লিক ট্ৰাষ্ট ইন ইনষ্টিটিউশ্যনছ আমি কি কৰিব লাগিব আমি ৰুল বনাব লাগিব ৰুল ফ'ল' কৰিব লাগিব যদি ৰুল আমি এনেকৈ ভাঙি থাকোঁ আমি যদি লুপ হোলছ বিচাৰি থাকোঁ চব ৰুলত তেতিয়া কি হয় পাব্লিকৰ যোনটো ট্ৰাষ্ট হয় সেইটো ইভেঞ্চুৱেলি ভাঙি যায় গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনছবিলাকৰ ওপৰত বেংকছবিলাকৰ ওপৰত আমি যে এটা বেয়া ইমেজ বনাই দিওঁ ন বেংকছবিলাকৰ কি SBI এনেকুৱা মই নাম লোৱা নাই বাৰু জাষ্ট কথাটো কৈ আছোঁ তো এইটো বস্তু কি কাৰণে হয় বিকজ আমি কিছুমান মানুহে ৰুলছ ফ'ল' নকৰে এই ৰুলছ ফ'ল' নকৰাটোৱে যদিও হয়তো এটা বহুত ছিৰিয়াছ কিবা এটা থাকে চিটুৱেশ্যন ষ্টিল এটা বহুত বেড এক্সাম্পল ছেট কৰে টু ইন দ্য ছ'চাইটি এট লাৰ্জ আমি প্ৰথমতে কি দেখিছিলোঁ যদিও কাৰোবাৰ কাৰণে আউটকামটো ভাল হৈ আছে বাট ফৰ দি ছ'চাইটি এট লাৰ্জ আউটকামটো ভাল হোৱা নাই ছ'চাইটিখনৰ কাৰণে আউটকামটো ভাল হোৱা নাই তো আমি ক'ব নোৱাৰোঁ কি এইটো বস্তু ভাল হৈছে বুলি বুজি পাইছা যদিও সেই কোৱৰ্কাৰজনৰ কাৰণে বস্তুটো অলপমান ভাল হৈছে কোৱৰ্কাৰজনৰ বাপেকজন ৰিকভাৰ কৰিলে তেওঁ এতিয়া ৰিকভাৰ কৰি আছে চাৰ্জাৰীটো হৈ গ'ল তেওঁৰ কাৰণেতো এইটো পজিটিভ আউটকাম এটা হ'ল বাট ছ'চাইটিৰ কাৰণে পজিটিভ আউটকাম হ'ল জানো নাই হোৱা তো আমি কি ৰাস্তা ল'ব লাগিব উই হেভ টু টেক আ মিডল ৱে দিছ ইজ দ্য নেম অফ ডিপ্ল'মেচি আমি ডিপ্ল'মেটিক হ'ব লাগিব বস্তুটোত আমি এক্সট্ৰিম চাইডছো ল'ব নোৱাৰোঁ এতিয়া চোৱা ল'ব নোৱাৰোঁ মই কৈছোঁ তোমালোকে ল'ব পাৰা যদি তোমালোকে খোজা বাট এগেইন ইউ হেভ টু জাষ্টিফাই চ' আই ৰেকমেণ্ড কি এথিক্সত সদায় এটা ডিপ্ল'মেটিক ৱে অফ ছেটলিং থিংছ ওলাব পাৰা তোমালোকে ইফ ইউ আৰ ভেৰি চিয়'ৰ অফ ইয়ৰ বিলিভছ এণ্ড ইয়ৰ তোমালোকে যোনটো আইডিয়া লিখিবা ইউ আৰ ভেৰি কি চিয়'ৰ কি তোমালোকে যোনটো বস্তু লিখিবা তোমালোকে জাষ্টিফাই কৰিব পাৰা তেতিয়ালৈকে তোমালোকে এটা এক্সপেৰিমেণ্ট ল'ব পাৰা ঠিক আছে মই নকওঁ কি তোমালোকে ল'ব নোৱাৰা বুলি পাৰা বাট বেছিভাগ টাইম ডিপ্ল'মেটিক হৈ থকাটো ছেফ হয় আমাৰ কাৰণে ঠিক আছে দেন আমি গান্ধীৰ উইজডম এটা লাইন দিব পাৰোঁ এটা কোট দিব পাৰোঁ বস্তুটো ডিছক্ৰাইব কৰিবৰ কাৰণে ইফ ওৱান টেক্স কেয়াৰ অফ দ্য মিনছ দ্য এণ্ড উইল টেক কেয়াৰ অফ ইট ছেল্ফ এটা কোট এটা আহি গ'ল এই বস্তুটোৰ লগত ৰিলেটেড এটা কোট আহি গ'ল ঠিক আছে বেলেঞ্চিং মিনছ এণ্ড এণ্ডছ এমফেচাইজিং এণ্ড ইম্পৰ্টেঞ্চ অফ জাষ্টিছ ইন বোথ মিনছ এণ্ড এণ্ডছ এতিয়া জাষ্টিছ দুটা ক্ষেত্ৰত হ'লনে নাই এটা ক্ষেত্ৰতো জাষ্টিছ হ'ল কোৱৰ্কাৰজনে লোনটো পালে পইচাখিনি পালে
ট্ৰিটমেণ্ট হৈ গ'ল, এটা চাইডে জাষ্টিছ হ'ল, ইটো চাইডে জাষ্টিছ হ'ল জানো? এইটো চাইডে জাষ্টিছ হোৱা নাই এতিয়ালৈকে, ভুল হৈ আছে এটা, এই ভুলটোতো শুধৰোৱা নাই কোনেও, ভুলটো কোনেও এড্ৰেছো কৰা নাই। চ' আমি এটা কি কৰিব লাগিব, ডিপ্ল'মেটিক ৱে এটা লোৱা, ডিপ্ল'মেটিক ৰাস্তা এটা লোৱা উইল বি মোৰ কনভিনিয়েণ্ট ফৰ আছ। ঠিক আছে, ইন কনক্লুজন, adherence to ethical principles by the both employees and management is crucial for fostering delicate equilibrium between means and ends must be maintained, echoing the wisdom of Mahatma Gandhi. এটা আমি বস্তুটো এণ্ড কৰিলোঁ কেনেকৈ, কনক্লুজনত আমি এইটো দিলোঁ, আমি যোনটো আনচাৰে পিক কৰিলোঁ, তোমালোকে যোনটো আনচাৰ পিক কৰিবা, যোনটো ৰিয়েকশ্যন পিক কৰিবা, সেই ৰিয়েকশ্যনটো জাষ্টিফাই কৰি পেলাই তোমালোকে এটা কনক্লুজন লিখিব লাগিব। এনেকৈ আমি আনচাৰ ৰাইটিং কৰিলে আমাৰ যোনটো স্ক'ৰ কৰা ৱে হয় সেইটো বাঢ়ি যায়। এতিয়া চোৱা, আৰু এটা বস্তু মই ইয়াতে কৈ দিছোঁ, ইয়াতে বস্তুবিলাক পইণ্টছত লিখা আছে, মই তোমালোকক ৰেকমেণ্ড কৰিম পইণ্টছত নিলিখিবা। কি হয়, মই আগতেও ক'লোঁ কি যোনজন এক্সামিনাৰ তোমালোকে কপি চেক কৰি আছে, তেওঁৰ চাইক'লজিটো বহুত বেলেগ হয়, তেওঁ পইণ্ট চবৰ পৰা পইণ্টছ দেখি আছে, তেওঁ পগলা হৈ যাব কি কিমান পইণ্ট চেক কৰিম মই। তো ট্ৰাই টু ৰাইট ইন ফ্ল' চাৰ্টছ, ট্ৰাই টু ৰাইট ইন মাইণ্ড মেপছ। কেনেকৈ লিখিবা তোমালোকে ফ্ল' চাৰ্ট মাইণ্ড মেপছ, মই পটককৈ দেখাই দিওঁ তোমালোকক, পটককৈ এটা হেৰিত দেখাই দিওঁ মই তোমালোকক কেনেকৈ লিখিবা। এক ছেকেণ্ড ৰ'বা, পটককৈ মই তোমালোকক দেখাই দিওঁ কেনেকৈ লিখিবা। তোমালোকে যেনিবা আনচাৰটো ষ্টাৰ্ট কৰিলে ইয়াতে, কিয় হোৱা নাই আকৌ, তোমালোকে যেনিবা আনচাৰটো ইয়াতে ষ্টাৰ্ট কৰিলা, ষ্টাৰ্ট উইথ দ্য ষ্টেক হোল্ডাৰ্ছ। ঠিক আছে, ষ্টাৰ্ট উইথ দ্য ষ্টেক হোল্ডাৰ্ছ। ষ্টেক হোল্ডাৰ্ছখিনি তোমালোকে এটা বক্স বনাই পেলাই লিখি দিলা। ঠিক আছে, এটা বক্স বনাই তোমালোকে ষ্টেক হোল্ডাৰ্ছ লিখি দিলা। দেন ৰাইট ডাউন দ্য এথিকেল ডিলেমাছ, দি এথিকেল ডিলেমা। এইখিনি পাৰ্টত চবে ফ'কাছ কৰা প্লিজ। ৰাইট ডাউন দি এথিকেল ডিলেমাছ, কোনবিলাক এথিকেল ডিলেমা হৈছে। ঠিক আছে, দেন ডেছক্ৰাইব দ্য চিটুৱেশ্যন। এইখিনি হৈ গ'ল তোমালোকৰ। দেন নেক্সট পেজত তোমালোকে কি কৰা, চিটুৱেশ্যনটো ডেছক্ৰাইব কৰা। চিটুৱেশ্যনটো ডেছক্ৰাইব কৰা, কেনেকৈ ডেছক্ৰাইব কৰিবা তোমালোকে, দুটা চিটুৱেশ্যন লিখা, এইটো চিটুৱেশ্যন নম্বৰ 1, চিটুৱেশ্যন নম্বৰ 2। এতিয়া কি হ'ল, ডাইনেমিক হ'ল তোমালোকৰ আনচাৰটো, পইণ্ট ৱাজ হোৱা নাই, বৰিং হোৱা নাই, পঢ়িবৰ কাৰণে ইণ্টাৰেষ্টিং হৈছে। ঠিক আছে, এইটো চিটুৱেশ্যন এনেকুৱা হয়, ছেকেণ্ড চিটুৱেশ্যন এনেকুৱা হ'ল। দেন আমি লিখিম আমাৰ ৰিয়েকশ্যনটো সুধিছে, আমি লিখিম আমাৰ ৰিয়েকশ্যনটো। এতিয়া ৰিয়েকশ্যনটো মই কি কৰিম, 1, 2, 3, তিনিটা ৰিয়েকশ্যন লিখি দিম মই। ঠিক আছে, মোৰ এটা ৰিয়েকশ্যন এইটো হ'ব, এটা ৰিয়েকশ্যন সেইটো হ'ব, থাৰ্ড ৰিয়েকশ্যনটো সেইটো হ'ব, হৈ গ'ল। ৰিয়েকশ্যন লিখিলোঁ, দেন আমি কি লিখিম, দেন আমি লিখিম কনক্লুজন। ঠিক আছে, ৰিয়েকশ্যন লিখাৰ পিছত আমি লিখিম কনক্লুজন। এতিয়া কনক্লুজনত ফাৰ্ষ্ট আমি যোনটো ৰিয়েকশ্যন নিজৰ লিখিলোঁ সেইটো জাষ্টিফাই কৰিম, সেইটো এটা বক্স বনাই ল'ম, বক্স বনাই পেলাই আমি নিজৰ ৰিয়েকশ্যনটো জাষ্টিফাই কৰিম। তো এই সৰু সৰু বস্তুবিলাকে কি কৰে জানা, তোমালোকৰ আনচাৰ ৰাইটিংটো বহুত ভালকৈ দেখায়, বহুত ডাইনেমিক হৈ যায়, মানুহবিলাকে ইণ্টাৰেষ্ট ল'ব পঢ়িবৰ কাৰণে, কিয় কি লিখিছে, অকল পইণ্টছ লিখি অহা নাই, বুজি আছা, অকল পইণ্টছ লিখি কোনো অহা নাই, কি লিখি আছে আমি যদি পঢ়িব বস্তুটো। কনক্লুজন লিখিলোঁ এণ্ড দেন আমি দুটা লাইনত ইয়াতে জাষ্টিফাই কৰি দিম গোটেই পইণ্টটো। চ' বুজি পাইছা কেনেকৈ কৰিব লাগে। দিছ ইজ দ্য ৱে হাউ ইউ শ্বুড এপ্ৰ'চ আনচাৰ ৰাইটিং। অকল পইণ্টছ লিখি নাহিবা, বিকজ তোমালোকে সেনেকৈ মাৰ্কছ নাপাবা। ঠিক আছে, কাৰণ চবেই পইণ্টছ লিখি আছে, পইণ্টছ ইমান পঢ়ি থকাৰ ধৈৰ্য নাই, তোমালোকৰ এটা এটা ৱৰ্ড এক্সামিনাৰজনে পঢ়ি থকা নাই, দেট ইজ দ্য ৰিয়েলিটি। লেটছ টক এবাউট দ্য ৰিয়েলিটি হিয়াৰ, ৰিয়েলিটিত কি হৈ আছে সেইটোত ফ'কাছ কৰোঁ। এনেই ফেকচুৱেল বস্তু পঢ়ি ফেকচুৱেল বস্তুটো লাগিবই, তোমালোকে আনচাৰ নিজৰ ইম্প্ৰুভ কৰিবৰ কাৰণে ফেকচুৱেল বস্তু লাগিব, বাট ফ'কাছ কিহত কৰা, কেনেকৈ আনচাৰটো প্ৰেজেণ্ট কৰিবা। ঠিক আছে, দিছ ইজ দ্য ৱে হাউ ইউ শ্বুড প্ৰেজেণ্ট আ এথিক্স কা কুৱেশ্যন। চবে বুজি পাইছা, চবে বুজি পাইছানে নাই পোৱা? লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন, আমি পটাপট কৰিম এতিয়া। Let's move on to the next question. Okay, question number 2. Several issues. Ita tumalake etu bostu focus no koriba. I mean, let's discuss the question. Several issues have been seen in the recent past among the gig workers. Kar majot the gig workers. Who are the gig workers? Gig workers kun hoy prothom question. Then including strike and protest by Zomato and Swiggy delivery riders among others. Discuss. আমাক কুৱেশ্যনটো কি সুধিছে, আমাক কুৱেশ্যনটো কি সুধিছে সেইটো বুজা। ঠিক আছে, আমাক কুৱেশ্যনটো সুধিছে কি ৰিচেণ্টলি গিগ ৱৰ্কাৰ্ছবিলাকে আৰু জমেট' আৰু ছুইগিৰ যোনবিলাক ডেলিভাৰী ল'ৰা আছে, ডেলিভাৰী ৰাইডাৰ্ছ আছে, সিহঁতি প্ৰটেষ্ট কৰি আছে। প্ৰটেষ্ট কিয় কৰিছে ডিছকাছ কৰিব দিছে আমাক। এতিয়া গিগ ৱৰ্কাৰ্ছ, এতিয়া তোমালোকে আনচাৰটো কেনেকৈ ষ্টাৰ্ট কৰিবা মোক কোৱা, কোনে ক'ব পাৰিবা তোমালোকে আনচাৰটো কেনেকৈ ষ্টাৰ্ট কৰিবা, কেনেকৈ তোমালোকে আনচাৰটো ষ্টাৰ্ট কৰিবা। এতিয়া তোমালোকে প্ৰথম কুৱেশ্যনটো বুজি পালা, তোমালোকে এতিয়া যদি ৰামায়ণ লিখিব ধৰা ন, কি এই গিগ ৱৰ্কাৰ এইটো হয় দেন এইটো হয়, সেনেকৈ ষ্টাৰ্ট কৰিলে আকৌ সেই ৰামায়ণ হৈ যাব, গোটেই লিখা হৈ যাব। কি আমাক সুধিছে, কি মেইন কথা সুধিছে কি গিগ ৱৰ্কাৰ্ছবিলাকে প্ৰটেষ্ট কৰি আছে, আমাক ডিছকাছ কৰিব দিছে। চ' উই হেভ দ্য লিবাৰ্টি
কুৱেশ্যনটো এটা স্পেচিফিক বস্তু কৰি থকা নাই আমাক কৈছে কি ইউ কেন ডিছকাছ কি হোৱাট আৰ দ্য প্ৰব্লেমছ চ' ইউ হেভ টু ডিছকাছ দ্য প্ৰব্লেমছ ফাৰ্ষ্ট তোমালোকে ডিছক্ৰাইব কৰিব লাগিব দেন তোমালোকে প্ৰব্লেমটো ডিছক্ৰাইব কৰিব লাগিব এণ্ড দেন তোমালোকে তাৰ সলিউশ্যনটো দিব লাগিব ঠিক আছে তোমালোকে এটা ইন্ট্ৰডাকশ্যন কি লিখিবা ইন্ট্ৰডাকশ্যন তোমালোকে এইখিনি বাদ দিয়া এইখিনি আমি পিছত চাম ঠিক আছে লেটছ লুক এট কি আমি আনচাৰটো সলভ কেনেকৈ কৰিম লেটছ লুক এট আমি আনচাৰটো সলভ কেনেকৈ কৰিম ঠিক আছে লেটছ লুক এট আমি আনচাৰটো কেনেকৈ সলভ কৰিম ফাৰ্ষ্ট থিং আমি দিব লাগিব দ্য ইণ্ট্ৰ' এতিয়া ইণ্ট্ৰত তোমালোকে দিবা গিগ ৱৰ্কাৰ্ছবিলাক কোন হয় হু আৰ দ্য গিগ ৱৰ্কাৰ্ছ দ্য গিগ ৱৰ্কাৰ্ছবিলাক বেচিকলি সেইবোৰ মানুহ হয় যাৰ লগত কোম্পানীয়ে কণ্ট্ৰেক্ট চাইন নকৰে সিহঁতক এটা ডে টু ডে এমপ্লয়মেণ্ট বেচিছত ৰাখে ঠিক আছে সিহঁতি ৰেগুলাৰ কৰ্পৰেট এমপ্লয়িজ নহয় সিহঁতৰ লগত সিহঁতৰ প্ৰপাৰ কণ্ট্ৰেক্ট এখন নাথাকে কি তোমালোকে ইমানটো আমি তোমালোকে এমপ্লয় হয় সিহঁতি ডে টু ডে বেচিছত সিহঁতক হায়াৰ কৰা যায় সিহঁতক আমি কি বুলি কওঁ গিগ ৱৰ্কাৰ্ছ বুলি কওঁ এণ্ড যোনবিলাক জমেট' ছুইগি যোনবিলাক ডেলিভাৰী ৰাইডাৰ্ছ আছে সিহঁতিও গিগ ৱৰ্কাৰ্ছৰ ভিতৰত পৰে বিকজ সিহঁতকো ডে টু ডে কাৰণে হায়াৰ কৰা যায় ঠিক আছে সিহঁতকো ডে টু ডে কাৰণে হায়াৰ কৰে কোম্পানীয়ে সিহঁতি কোম্পানীৰ লিগেল এমপ্লয়িজ নহয় যদি আমি চাব যাওঁ বাই দ্য বুকছ হয়নে নহয় তো সিহঁতি হ'ল গিগ ৱৰ্কাৰ্ছ প্ৰথম তোমালোকে ইন্ট্ৰডাকশ্যনত বুজাই দিলা কি গিগ ৱৰ্কাৰ্ছ কোন হয় তোমালোকে এইটো কেনেকৈ বুজোৱা এইটো তোমালোকৰ ক্ৰিয়েটিভিটিৰ কথা ঠিক আছে মোৰ মতে চবে পইণ্টছ লিখিবা ঠিক আছে ইন্ট্ৰডাকশ্যন তোমালোকে দুটামান চেণ্টেঞ্চ লিখিলা ভেৰি গুড ৱেল এণ্ড গুড নাও উই হেভ টু ডিছকাছ হোৱাট আৰ দ্য প্ৰব্লেমছ চ' এতিয়া মেইন বডিটো যোনটো হ'ব আনচাৰৰ ডেট উইল কনচিষ্ট অফ দ্য প্ৰব্লেমছ ৱাই আৰ দে প্ৰটেষ্টিং সিহঁতি কি বস্তুৰ কাৰণে প্ৰটেষ্ট কৰি আছে ৱাই আৰ দে প্ৰটেষ্টিং দ্য মেইন বডি অফ দি আনচাৰ এতিয়া আমি ফেক্টছবিলাকৰ পিছত আহিম তোমালোকে প্ৰথম বুজি লোৱা আনচাৰটো লিখিব কেনেকৈ লাগে ঠিক আছে এতিয়া মেইন বডিটো মই কেনেকৈ লিখিম এতিয়া মই নৰ্মেলি লাইন বাই লাইন এনেকৈ লিখি যাব পাৰোঁ লাইন বাই লাইন এনেকৈ লিখি যাব পাৰোঁ কি আছে কি নাই হয়নে নহয় মই লাইন বাই লাইন লিখি যাব পাৰোঁ তো কি হ'ব মই কি ক'লোঁ তো বস্তুটো বেকাৰ আকৌ কমপ্লিকেটেড হৈ যাব বেকাৰ আকৌ বৰিং হৈ যাব আকৌ ৰামায়ণ লিখিব ধৰিম মই হয়নে তো মই কি কৰিম মই যে মেইন বডিটো হয় মেইন বডিটো মই কেনেকৈ লিখিম মেইন বডিটোত মই আকৌ বক্সেছ বনাই দিম এণ্ড বক্সেছবিলাক লিংক কৰি দিম ঠিক আছে ইয়াতে মই এটা প্ৰব্লেম লিখিম প্ৰব্লেম নম্বৰ 1 ইয়াতে মই এটা প্ৰব্লেম লিখিম প্ৰব্লেম নম্বৰ 2 দেন আইল কানেক্ট দিছ টু প্ৰব্লেম নম্বৰ 3 দেন আইল কানেক্ট দিছ টু প্ৰব্লেম নম্বৰ 4 তো কি ফৰ্ম হৈ গ'ল এটা মাইণ্ড মেপ ফৰ্ম হৈ গ'ল হয়নে নাই এখন মাইণ্ড মেপ ফৰ্ম হৈ গ'ল এটা প্ৰব্লেমৰ কাৰণে এটা প্ৰব্লেম হ'ল এটা প্ৰব্লেমৰ কাৰণে এটা প্ৰব্লেম হ'ল এটা প্ৰব্লেমৰ কাৰণে এটা প্ৰব্লেম হ'ল প্ৰব্লেমবিলাক কি হয় সেইবিলাক তোমালোকৰ ফেক্টুৱেল ইনফৰ্মেশ্যন হয় যোনবিলাক আমি চাম আগত মই প্ৰথম তোমালোকক বুজাই আছোঁ হাউ টু ডু দি আনচাৰ ৰাইটিং কেনেকৈ আনচাৰ ৰাইটিংটো কৰিব লাগে ঠিক আছে হৈ গ'ল মেইন বডি হৈ গ'ল এণ্ড দেন আমি তাৰ কনক্লুজনটো লিখিব লাগিব এতিয়া কনক্লুজন লিখিম এতিয়া আমি তাৰ কনক্লুজনত আমি কি দিব লাগিব উই হেভ টু গিভ দ্য সলিউশ্যনছ টু দ্য প্ৰব্লেম এই প্ৰব্লেমটোৰ সলিউশ্যনটো তুমি কেনেকৈ দিবা হাউ উইল ইউ প্ৰভাইড এ সলিউশ্যন টু দ্য প্ৰব্লেম তো লেটছ লুক এট ইট চবে বুজি পাইছা আই হোপ চবে বুজি পাইছা লেটছ লুক এট ইট এতিয়া আমি চাওঁ ফেক্টছবিলাক চবে বুজি পালা এতিয়া আনচাৰ ৰাইটিংটো কৰিব কেনেকৈ লাগে নাও লেটছ লুক এট দ্য ফেক্টছ এতিয়া ফেক্টছবিলাক কি হয় এতিয়া গিগ ইকনমি প্ৰথম চোৱা ইন্ট্ৰডাকশ্যনত লিখা আছে গিগ ইকনমি কি হয় হোৱাট ইজ দ্য গিগ ইকনমি গিগ ইকনমি ইজ এ ফ্ৰী মাৰ্কেট চিষ্টেম ৱেৰ টেম্পৰাৰী পজিশ্যনছ are common and organized and contract with independent workers for short term engagement মানে day to day basis basically day to day basis কাৰণে সিহঁতক engage কৰা হয় কামত ঠিক আছে লং টাৰ্মৰ কাৰণে সিহঁতক একো কণ্ট্ৰেক্ট চাইন নকৰে সিহঁতৰ এটা কণ্ট্ৰেক্ট থাকে যোনটো বহুত শ্বৰ্ট টাৰ্মৰ কাৰণে দিয়া হয় সিহঁতক ঠিক আছে দে কেন বি ব্ৰডলি ক্লাছিফাইড ইনটু প্লেটফৰ্ম গিগ ৱৰ্কাৰ্ছ আমি গিগ ৱৰ্কাৰ্ছবিলাক বেচিকেলি বাইফাৰ্কেট কৰি আছোঁ ইনটু ভেৰিয়াছ ডিভিজনছ কি আছে এটা হ'ল প্লেটফৰ্ম গিগ ৱৰ্কাৰ্ছ এইটো যোনটো PDF হয় তোমালোকে এইটো পাই যাবা তোমালোকে এখন লিংক পাবা ডেছক্ৰিপশ্যনত তাতে তোমালোকে এখন গুগল ফৰ্ম ফিল কৰিব লাগিব তাতে তোমালোকে চব ফেক্টুৱেল ইনফৰ্মেশ্যনখিনি পাই যাবা চ' এতিয়া কপি কৰি থাকিব একো দৰকাৰ নাই তোমালোকে জাষ্ট কপি কৰা কি আনচাৰ ৰাইটিঙৰ পেটাৰ্ণটো কেনেকৈ হয় বা কেনেকৈ তোমালোকে আনচাৰ ৰাইটিংটো কৰিবা জাষ্ট সেই বস্তুটো কপি কৰা ফেক্টছখিনি তোমালোকে পাই যাবা সেইটো বস্তু তোমালোকে টেনশ্যন ল'ব নালাগে ঠিক আছে মুভিং অন এতিয়া আমি ইয়াতে দেখা আছোঁ কি প্লেটফৰ্ম গিগ ৱৰ্কাৰ্ছবিলাক কি আছে কিহত ইনভলভ আছে এতিয়া ৰিটেইল ট্ৰেড এণ্ড চেলছত আছে ট্ৰান্সপৰ্টেশ্যন ফাইনেন্স এণ্ড ইঞ্চুৰেঞ্চ মেনুফেকচাৰিং এডুকেশ্যন এইবিলাকত প্লেটফৰ্ম গিগ ৱৰ্কাৰ্ছবিলাক ইনভলভ হৈ আছে ঠিক আছে এতিয়া আমি এটা বস্তু জানো কি ৰিচেণ্টলি এখন ৰিপৰ্ট আহিছিলে ৰিচেণ্টলি নীতি আয়োগে এখন ৰিপৰ্ট পাব্লিছ কৰিছে গিগ ইকনমিৰ ওপৰত গিগ ইকনমি মানে কি এই যোনটো গিগ ৱৰ্কাৰ্ছৰ যোনটো নাম্বাৰ্ছ হয় সেইটো বহুত বাঢ়ি গৈছে ইণ্ডিয়াত ঠিক আছে বিকজ কিয় এতিয়া গিগ ৱৰ্কাৰ্ছবিলাকৰ যে নাম্বাৰটো ইণ্ডিয়াত বাঢ়ি গৈছে সেইটো কিয় বাঢ়ি গৈছে তোমালোকে অলপ কনচেপ্ট জানিব লাগিব ঠিক আছে তোমালোকে যিমান কনচেপ্ট জানিবা তোমালোকে সিমান ফেক্টুৱেল বস্তু তোমালোকে লিখিব দৰকাৰে নাই আনচাৰত তোমালোকে কনচেপ্ট বুজাই পেলাই আনচাৰটো বুজাই দিব পাৰিবা
এণ্ড যিমান কনচেপ্ট লিখা আচলতে বহুত ইণ্টাৰেষ্টিং হয় বস্তুটো তেতিয়া ঠিক আছে গিগ ইকনমিটো কি হয় গিগ ইকনমিটো মানে এই ৱৰ্কাৰ্ছবিলাকৰ যোনটো ডিমাণ্ড হয় সেইটো বাঢ়ি গৈছে ডিমাণ্ডটো কিয় বাঢ়ি গৈছে ফাৰ্ষ্ট কথা কোম্পানীবিলাকে যেতিয়া এই এমপ্লয়াৰ্ছবিলাকক শ্বৰ্ট টাৰ্মৰ কাৰণে ৰাখে সিহঁতি বেছি পইচা দিব নালাগে সিহঁতক ঠিক আছে সিহঁতৰ ওপৰত এটা বাৰ্ডেন নপৰে ফিক্স কষ্টটো যোনটো কোম্পানী ফিক্স কষ্ট মানে কি কোম্পানী এটা চলাবৰ কাৰণে কিছুমান ফিক্স কষ্ট থাকে মানে যদি মই এজন এমপ্লয়াৰক বহুত দিনৰ কাৰণে হায়াৰ কৰোঁ মোৰ এটা ৰেগুলাৰ ইনকাম এটা তেওঁক দিব লাগিব ৰেগুলাৰ চেলাৰী এটা মই তেওঁক দিব লাগিব তো সেইটো কোম্পানীটোৰ কাৰণে এটা ফিক্স কষ্ট হয় সেই ফিক্স কষ্টটো কমি গ'ল যদি মই কাৰোবাক ডে টু ডে বেচিছৰ কাৰণে হায়াৰ কৰি আছোঁ আজি লাগিব কালি নালাগে কৈ দিম মই হয়নে নহয় তো বেনিফিটটো কাৰ ওচৰত আছে কোম্পানীবিলাকৰ হাতত আছে গিগ ৱৰ্কাৰজনৰ হাতত নাই তেওঁতো বহুত কষ্ট কৰি আছে কষ্ট কৰি কি পাইছে তোমালোকে বহুত কাহিনী শুনিছা চাগে কি যোনবিলাক জমেট' ৰাইডাৰ্ছ হয় বা ছুইগি ৰাইডাৰ্ছ হয় সিহঁতি দিনটোত 200-300 টকা আৰ্ণ কৰিব নোৱাৰে হয়নে নহয় তাৰ উপৰি মানুহৰ গালি খাব লগা হয় যদি অলপমান দেৰি কৰে সিহঁতি ৰাইড ডেলিভাৰী দিওঁতে হয়নে নহয় সিহঁতিতো ইমান কষ্ট কৰি আছে সিহঁতৰ কি ভুল বাট সিহঁতৰ একো ভুল নাই বিকজ গিগ ইকনমিটো ৰেগুলেট কৰিবৰ কাৰণে ইণ্ডিয়াৰ একো লয়ে নাই সেইকাৰণে যোনবিলাক এই প্লেটফৰ্ম যোনবিলাক অ'নাৰ্ছ হয় সিহঁতি নিজৰ মনোপলি চলাই আছে নিজৰ মনমানি চলাই আছে হয়নে নাই তো এতিয়া আমি কি কৰিব লাগিব এই যোনবিলাক এই ৰাইডাৰ্ছ হয় সিহঁতক জাষ্টিছ দিবৰ কাৰণে কি কৰিব লাগিব গিগ ইকনমিটো আমি ৰেগুলেট কৰিব লাগিব হয়নে নাই তো সেইটো বস্তু আমাৰ সলিউশ্যন হৈ গ'ল জাষ্ট ডিছকাছ কৰি আছোঁ মই তোমালোকৰ লগত ঠিক আছে তোমালোকে এইটো চাই লোৱা এবাৰ এনেই চাই লোৱা তোমালোকে পিছত পাই যাবা টেনশ্যন ল'ব নালাগে এতিয়া ৰেগুলেটৰী ফ্ৰেমৱৰ্ক মই সেইটোৱে কৈছোঁ কি আমি কি কৰিব লাগিব গিগ ইকনমিটো আমি ৰেগুলেট কৰিব লাগিব তেতিয়াহে প্ৰব্লেমটোৰ সলিউশ্যনটো ওলাব ঠিক আছে আমাৰ কেইটামান ৰেগুলেটৰী ফ্ৰেমৱৰ্ক অলৰেডি আছে কোনকেইটা আছে পটাপট চাই লোৱা দ্য কোড অন ৱেজেছ 2019 দ্য কোড অন ৱেজেছ ইউনিভাৰ্চেল মিনিমাম ৱেজ এটা মিনিমাম ৱেজ হ'ব লাগিব ইনক্লুডিং গিগ ৱৰ্কাৰ্ছৰ কাৰণে এইবিলাক আমাৰ অলৰেডি আছে কিন্তু এইবিলাক কি হয় ইমপ্লিমেণ্ট নহয় কাৰণ ইণ্ডিয়াত তোমালোকে জানাই কি এটা ল বনে লটো লুপ হোলছ মানুহে অলৰেডি ওলাই লয় ইণ্ডিয়াটো চবে জানাই ইণ্ডিয়া ফেমাছ সেইটো কাৰণে হয় ল বনাব লটো লুপ হোলছ প্ৰিক্সেদি ওলাই যায় ঠিক আছে তো এইবিলাক অলৰেডি আছে বাট এইবিলাক এনফৰ্চ হোৱা নাই এনফৰ্চ কিয় হোৱা নাই কাৰণ প্ৰথম কথা মানুহবিলাকে নাজানে এইবিলাক কথা দে আৰ নট এৱেৰ অফ দেয়াৰ ৰাইটছ ফাৰ্ষ্ট থিং তো আমি এইবিলাক চব বস্তু কম্বাইন কৰি পেলাই লিখিব লাগিব সলিউশ্যনত কি এটা হ'ল আমি গিগ ৱৰ্কাৰ্ছবিলাকক এৱেৰ কৰাব লাগিব মই তোমালোকৰ লগত সলিউশ্যন ডিছকাছ কৰি আছোঁ ঠিক আছে আমি গিগ ৱৰ্কাৰ্ছবিলাকক এৱেৰ কৰাব লাগিব সিহঁতৰ ৰাইটছ কি আছে ঠিক আছে অলৰেডি এইবিলাক ল বনা আছে বাট এইবিলাক এনফৰ্চে হোৱা নাই সেইকাৰণে প্ৰব্লেমছ আহি আছে যদি এনফৰ্চ হ'লে প্ৰব্লেম আহিলে হয় নাহিলে হয় দেন Code on Social Security 2020 protecting gig workers' rights by giving them social security protections. It is social security protections mane ki attempts to define gig platform unorganized workers while spelling out entitlements. Mane ki gig economy ki hoy ami describe to koribo lagibo no ami bujabo lagibo ki gig economy mane ki gig workers mane ki platform workers mane ki etu bujabo lagibo to eblak bostu already bona ase kintu ami eblak follow nokoru. It's also proposed to establish a social security fund and a national social security board to supervise and formulate schemes for the well-being of gig and platform workers. মই হেতুৱে তোমাক ক'লো কি আমি এটা প্ৰপাৰ সিস্টেম এটা বনাব লাগিব কি সেই গোটেই সিস্টেমটো আন্ডাৰত এটা পুৰা আমব্ৰেলা স্কিম বনাব লাগিব কেনেকৈ আমি এই গিগ ইকনমি ৱৰ্কাৰ যোনটো এই গোটেই ইকনমিটো হয় সেইটো ৰেগুলেট কৰিব পাৰোঁ গোটেই ফ্ৰেমৱৰ্কটো আমি ডিজাইন কৰিব লাগিব দ্যাট ইজ দি অনলি সলিউশ্যন কি আমি এইটো কেনেকৈ হেল্প কৰিব পাৰোঁ তোমালোকে এটা কেনেকৈ লিখিবা তোমালোকৰ ক্ৰিয়েটিভিটিৰ ওপৰত কথা মই যেনেকৈ দেখালোঁ তোমালোকক প্লিজ সেনেকৈ লিখি আহিবা তোমালোকৰ ক্ৰিয়েটিভিটিৰ ওপৰত কথা হ'ব গোটেই ঠিক আছে দেন লেটছ মুভ অন এতিয়া ৰিজনছ ফৰ ইনক্ৰিজিং গিগ ইকনমি আমাৰ গিগ ইকনমিটো কিয় বাঢ়িছে ইণ্টাৰ অপাৰেবিলিটি অফ দ্য প্লেটফৰ্ম এতিয়া এটা গিগ ৱৰ্কাৰে সি চাইমেলটেনিয়াছলি বেলেগ চিষ্টেমত কাম কৰিব পাৰে বেলেগ কোম্পানীত কাম কৰিব পাৰে বিকজ তাৰতো এটা প্ৰপাৰ কণ্ট্ৰেক্ট নাই ন সিটো এটা কোম্পানীৰ লগত কমপ্লিট এংগেজ এতিয়া তোমালোকে দেখিছা চাগে কি এজন ছুইগি ৰাইডাৰে কেতিয়াবা ৰেপিড' কামো কৰি দিয়ে দেখিছা চাগে বস্তুটো কেনেকৈ কৰিব পাৰে বুজি পাইছা চবে কামটো কি কেনেকৈ কৰিব পাৰে সিহঁতি বস্তুবিলাক ঠিক আছে তোমালোকে বুজি আছানে নাই চবে বুজি আছা ঠিক আছে দেন চেঞ্জিং দ্য ৱৰ্ক এপ্ৰ'চ সিহঁতি নিজৰ বেলেগ কাম কৰি থাকি সিহঁতৰ ডাইভাৰ্ছ ইনকামো হয় অলপমান সেইটোতো বহুত কম হয় দেচোন বাট এনিৱেজ ৰেপিড ইনক্ৰিজ ইন দ্য ষ্টাৰ্টআপ ইক'চিষ্টেম এতিয়া আমাৰ কি হৈছে ইণ্ডিয়াত এটা ষ্টাৰ্টআপৰ ৱেভ চলি আছে হয়নে শ্বাৰ্ক টেংকৰ কথা চবে জানে ষ্টাৰ্টআপ ইক'চিষ্টেমটো বুষ্ট কৰিবৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে ষ্টাৰ্টআপ ইণ্ডিয়া এইবিলাক বহুত স্কিমছ আনিছে হয়নে নহয় তো আমাৰ ষ্টাৰ্টআপ ইক'চিষ্টেমটো বহুত বাঢ়ি গৈছে ৱাইড স্প্ৰেড এক্সেছ টু দি ইণ্টাৰনেট অহাৰ কাৰণে মানুহে ঘৰত বহি ক্লাউড কিটচেন খুলিও নিজৰ বিজনেছ কৰাই আছে হয়নে নাই ক্লাউড কিচেন মানে কি মানুহে নিজৰ ঘৰৰ পৰা ৰেষ্টুৰেণ্টৰ নিচিনাকৈ বস্তু চেল কৰিব পাৰে দিছ ইজ এ ক্লাউড কিচেন মানে ৰাইজিং ডিমাণ্ড ফৰ কণ্ট্ৰেকচুৱেল এমপ্লয়িজ এতিয়া কি হয় এতিয়া মই যদি সৰু বিজনেছ এটা ষ্টাৰ্ট কৰোঁ আই কেনট এফৰ্ড কি মই এজন মানুহক ফুল টাইমৰ কাৰণে ৰাখোঁ তো মই কাক ৰাখিব ট্ৰাই কৰিম মই এই গিগ ৱৰ্কাৰ্ছবিলাকক ৰাখিব ট্ৰাই কৰিম ঠিক আছে দেন মুভিং অন এতিয়া আদাৰ ৰিচেণ্ট ডেভেলপমেণ্টছ এতিয়া আৰু কিছুমান ডেভেলপমেণ্টছ হৈছে তোমালোকে এইবিলাক পঢ়ি লোৱা এইখিনি আমি ইমান ডিটেইলত নাযাওঁ এইবিলাক চব ফেক্টুৱেল ইনফৰমেশ্যন তোমালোকে পাই যাবা ঠিক আছে এতিয়া টপ ৰিজনছ ফৰ ৱৰ্কিং ইন দ্য গিগ ইকনমি এতিয়া গিগ ইকনমিত মানুহবিলাকে যদি ইমান পইচাই নাই তো যদি কাম কিয় কৰি আছে চবে জানা ইণ্ডিয়াত চবতছে ডাঙৰ প্ৰব্লেম কি আনএমপ্লয়মেণ্ট চবে জানা সেই বস্তুটো তো মানুহে কি কৰিব কামটো ক'ৰবাততো কৰিব লাগিব তো ফাৰ্ষ্ট থিং 48% মানুহে কিয় কাম কৰি আছে বেলেঞ্চিং কেৰিয়াৰ এণ্ড ফেমিলি নিডছ
সিহঁতি যিমান আৰ্ণ কৰি আছে নিজৰ পইচা ঘৰতে পঠাব নে নিজকে চলাব প্ৰব্লেম হৈ আছে তো সেইকাৰণে মানুহে কাম কৰিব লাগিব দে হেভ নো আদাৰ অপশ্যন এমপ্লয়মেণ্ট ক'ত আছে ইণ্ডিয়াত হয় নহয় ইণ্ডিয়া ইজ বিকামিং such a big economy $5 trillion ইকনমি আমাক বনাম বুলি কৈছে $5 trillion ইকনমিত জবছ কেইটা আছে হয়নে নহয় $5 trillion ইকনমি বনি গ'লেতো নহ'ব ন জবছটো পাব লাগিব মানুহে জবছ কিমান আছে নো মানুহ গভৰ্ণমেণ্ট জবৰ পিছপিনে কিমান দৌৰাদৌৰি কৰি আছে তোমালোক চবে জানাই চাগে হয়নে নহয় তো কেইটানো জব আছে এণ্ড জব নাথাকাৰ জবটোতো আছে বাট জব নোপোৱাৰ কাৰণটো ইণ্ডিয়াত বহুত বেলেগ হয় আৰু জব নোপোৱাৰ মেইন কাৰণটো হ'ল আমাৰ এডুকেশ্যন চিষ্টেমটো ঠিক আছে সেইটোত আমি পিছত কেতিয়াবা ডিছকাছ কৰিম এতিয়া নকৰোঁ বাৰু ঠিক আছে 55% কিয় আহে মেক এক্সট্ৰা মানি অন দ্য ছাইড অলপ ছাইড ইনকাম নিজৰ অলপমান নিজৰ হাত খৰচ ওলাবৰ কাৰণে অলপমান ছাইড ইনকাম জেনেৰেট কৰিবৰ কাৰণে 48% অট'নমি 1 second 48% কি কৰে অট'নমি এণ্ড কণ্ট্ৰল নিজৰ লাইফটো নিজৰ নিজৰ লাইফৰ নিজৰ কণ্ট্ৰল ল'ব কাৰণে 19% আৰ্নিং ৱাইল ছিকিং এ বেটাৰ জব এতিয়া মই এটা সৰু কাম কৰি আছোঁ মই এটা জব এটা কৰি আছোঁ তাৰ পৰা মই এনাফ পইচা পোৱা নাই তো মই বেলেগ এটা জব বিচাৰি আছোঁ তো ইন দ্য মিন টাইম মই কি কৰিব পাৰোঁ মই এই সৰু সুৰা কামবিলাক কৰি পেলাই নিজৰ অলপ পইচা গোটাব পাৰোঁ ঠিক আছে দেন মুভিং অন challenges faced by the gig workers কোনবিলাক challenges এটি ফেচ কৰিব লগা হয় while platform companies have created avenues of employment it has often been marred by low wages unequal gender participation এইখিনি বস্তু তোমালোকে নোট ডাউন কৰি ল'ব পাৰা পটাপট low wages কম পইচা unequal gender participation বেছিভাগ মতা মানুহ হয় মাইকী মানুহ আমি বহুত কম দেখা পাওঁ and lack of possibility for upward mobility with a organization মানে কি হয় মই যদি এটা জোমাটো কাৰণে suppose মই জোমাটোৰ কাৰণে কাম কৰি আছোঁ মই সিহঁতৰ সদায় ৰাইডাৰ বনিয়া থাকি যাম মোৰ প্ৰমোশ্যন হ'ব নেকি কেতিয়াও নহয় কিয় নহয় কাৰণ মই এজন প্ৰপাৰ কণ্ট্ৰেক্টেড এমপ্লয়ী নহয় সিহঁতৰ ঠিক আছে মই সদায় সিহঁতৰ কাৰণে ৰাইডে কৰি থাকিব লাগিব মই ডেলিভাৰী বয়ে বনি থাকিব লাগিব সিহঁতৰ কাৰণে মই প্ৰপাৰ সিহঁতৰ কাৰণে কেতিয়াও সিহঁতৰ আপৱাৰ্ড মবিলিটি মানে কোম্পানীত মই কেতিয়াও মোৰ প্ৰমোশ্যন হৈ পেলাই কেতিয়াও নাযায় বুজি পাই আছা তাৰপিছত কিছুমান চোৱা কি এইবিলাকৰ কাৰণে কি হৈছে প্ৰটেষ্ট হৈছে ফ্ৰম কোম্পানীজ লাইক ছুইগি জমেটো অ'লা উবৰ আৰ্বান কোম্পানী এইবিলাক নতুন কোম্পানীবিলাকত য'ত গিগ ৱৰ্কাৰ্ছ বহুত বেছি আছে সেইবিলাকত প্ৰটেষ্ট হৈছে গিগ ৱৰ্কাৰ্ছ আৰ টিপিকেলি হায়াৰ্ড বাই কোম্পানীজ অন কণ্ট্ৰেকচুৱেল বেচিছ এণ্ড আৰ নট কনচিডাৰ্ড দেয়াৰ এমপ্লয়িজ আগতে মই বুজালোঁ বস্তুটো কি হয় ঠিক আছে এজ আ ৰিজাল্ট দে ডু নট ৰিচিভ চ'ৰ্চেছ অফ বেনিফিটছ on role of the employee of the company they may have the company employee এজনে permanent employee এজনে যিমান টকা পাব যিমান পইচা পাব যিমান privileges পাব কি পাব provident fund পাব কিবা পাব employee হেৰি পাব benefits পাব bonuses পাব এজনে পাব নেকি নাপায় most probably নাপায় কিছুমানে দিয়ে হেতু বেলেগ কথা but most probably হেতি নাপায় ঠিক আছে then moving on এটা কি হয় way forward এটা আমি কি হত আহি গলো আমি conclusionত আহি গলো first thing financial incentive মানে কি ফাইনেন্সিয়েল ইনচেন্টিভ হ'ল মানে আমি কেনেকৈ সিহঁতক আৰু নীতি আয়োগ মই যে ক'লোঁ নীতি আয়োগ এখন ৰিপৰ্ট পাব্লিছ কৰিছে ইণ্ডিয়াজ বুমিং গিগ প্লেটফৰ্ম ইকনমি ঠিক আছে এতিয়া নীতি আয়োগে এইটো বস্তু কৈছে কি আমি কেনেকৈ সিহঁতক ইনচেন্টিভ দিব পাৰোঁ কাম কৰিবৰ কাৰণে এতিয়া ইনচেন্টিভ দিয়া মই আগতে ক'লোঁ মেইন পইণ্টটো তোমালোকৰ কি হ'ব জানা ৰেগুলেট কৰা যেতিয়ালৈকে আমি ৰেগুলেট কৰিব নোৱাৰোঁ ন ইনচেন্টিভ দি থাকি একো লাভ নাই ইনচেন্টিভ কিমান দিম আজি অলপ দিম কালি প্ৰাইচ বাঢ়ি যাব ইনফ্লেশ্যন বাঢ়ি যাব ইনচেন্টিভটো কম পৰিব সিহঁতৰ ইনচেন্টিভ ইজ নট দি মেইন চলিউশ্যন মেইন চলিউশ্যন উইল বি কি আমি কেনেকৈ ৰেগুলেট কৰিব পাৰোঁ বস্তুটো ঠিক আছে প্লাছ ৰেগুলেট কৰাৰ লগে লগে কি হ'ব ৰিটায়াৰমেণ্ট বেনিফিটছ সিহঁতি যেতিয়া ৰিটায়াৰ কৰিব এটা পেঞ্চন দিব এতিয়া আমি নৰ্মেলি সিহঁতি যেতিয়া কণ্ট্ৰেকচুৱেল এমপ্লয়ড নহয় এটা এখন অৰ্গেনাইজেশ্যনত সিহঁতৰ নিজৰ এটা কণ্ট্ৰেক্ট নাই সিহঁতি পাৰ্মানেণ্ট এমপ্লয়টো নহয় সিহঁতি ৰিটায়াৰমেণ্টৰ পেঞ্চন নাপায় ৰিটায়াৰমেণ্ট বেনিফিটছ নাপায় হয়নে নহয় ৰিটায়াৰমেণ্ট বেনিফিটছ আমি কেতিয়া দিব পাৰিম সিহঁতক যেতিয়া আমি এটা প্ৰপাৰ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক বনাওঁ সিহঁতৰ কাৰণে এভৰিথিং উইল কাম আণ্ডাৰ দিছ ফাৰ্মছ কেন এডপ্ট পলিচিজ দেট অফাৰ অল্ড এজ অৰ ৰিটায়াৰমেণ্ট প্লেনছ ঠিক আছে এইটো ইয়াৰ আণ্ডাৰতে পৰিব ছাচ প্লেনছ এণ্ড পলিচিজ মে বি এনভিজাইড আণ্ডাৰ দ্য কোড এণ্ড ছ'চিয়েল ছিকিউৰিটি এক্ট অফ 2020 ঠিক আছে এইখিনি বুজি পালা চবে Businesses should consider providing income support to workers at it would be a critical step in providing assured minimum earnings and social security from income loss and in the wake of uncertainty and irregularity in work যদি সিহঁতৰ কেতিয়াবা কিবা প্ৰব্লেম হয় কেতিয়া আমি অথনি আগৰ কেছটো জেগা দেখিলোঁ কেতিয়াবা কিবা মেডিকেল ইমাৰ্জেঞ্চি আহি গ'ল কিবা আহি গ'ল তো এটা ফাণ্ড থাকিব লাগে য'ৰ পৰা সিহঁতক পইচা দি পেলাই আমি হেল্প কৰিব পাৰোঁ সেইটো কাৰ কাম হ'ব যোনটো কোম্পানীত সিহঁতি কাম কৰে যোনটো প্লেটফৰ্মত সিহঁতি কাম কৰে সেইটো অৰ্গেনাইজেশ্যনত সিহঁতি কাম কৰে সেইটোৰ কাম হ'ব ঠিক আছে সিহঁতি কৰিব লাগিব সিহঁতি কেতিয়া কৰিব জেগা সিহঁতক আমি কৰাম বাই ল এনে থৰি কৰিব সিহঁতিতো নিজৰ প্ৰফিট বিচাৰিব ন সিহঁতক কৰাব লাগিব আমি ঠিক আছে ইট ইজ অলছ' ছাজেষ্টিং অফাৰিং পেইড চিক লিভ টু ৱৰ্কাৰ্ছ এপাৰ্ট ফ্ৰম ইঞ্চুৰেঞ্চ কভাৰ সিহঁতক আমি চিক লিভ দিম পেইড চিক লিভ দিম এইবিলাক চব তোমালোক কিহত আহি আছে চোৱা ৰেগুলেটৰী ফ্ৰেমৱৰ্কৰ আণ্ডাৰত আহিছে ৰেগুলেশ্যন থাকিব লাগিব নহ'লে কোনেও ল নামানে ঠিক আছে এনফ'ৰ্চ কৰিব লাগিব ৰেগুলেশ্যন তেতিয়াহে মানুহে ল মানিব ঠিক আছে দেন ৰাজস্থান প্লেটফৰ্ম বেছ ৱৰ্কাৰ এইটো এটা এক্সাম্পল হৈ গ'ল ৰাজস্থানে কেনেকৈ হেৰি কৰিছে তোমালোকে পিছত পঢ়ি ল'বা লেটছ নট গ' ইন টু ডিটেইলছ ইয়াৰ লেটছ চি কি হ'ব লেটছ মুভ অন
এইখিনি তোমালোকে আৰু অলপ পে'মেণ্ট অফ মিনিমাম ৱেজ এটা মিনিমাম ৱেজ আমি দিব পাৰোঁ সিহঁতক দিছ আৰ চাম সলিউশ্যনছ তোমালোকে এইটো PDF-ত যেতিয়া পাবা তেতিয়া তোমালোকে পঢ়ি ল'বা ঠিক আছে লেটছ নট গো ইনটু ডিটেইলছ আমাৰ আৰু নেক্সট কুৱেশ্যনত আমি আগবাঢ়ি যাওঁ চবেই ইয়ালৈকে বুজি পাইছা এটা থামছ আপ এটা দিয়া মোক মই গম পাই যাম চবেই ইয়ালৈকে বুজি পাইছা এটা থামছ আপ এটা দিয়া মই বুজি পাম ঠিক আছে চবেই বুজি পাইছা ইয়ালৈকে Okay, moving on to the next question, question number 3. Question number 3, discussing factors that have led to the strengthening India-Maldives relation. It is international relations, one of my favorite topics to discuss. ঠিক আছে আমি কিহৰ ওপৰত কথা পাতিছো what are the factors that have led to strengthening India-Maldives relations elucidate how India can leverage this partnership for regional cooperation Indian Ocean ঠিক আছে এটা তোমালোকে কারেন্ট অ্যাফেয়ার্স কিমান ফলো কৰা ঠিক আছে মেইন কোৱেশ্চন আহিব তোমালোকে এটা কারেন্ট অ্যাফেয়ার্স কিমান ফলো কৰা ইণ্ডিয়া মালদ্বীপছৰ মাজত কি চলি আছে এতিয়া ৰিসেন্টলি তোমালোকে জানা মালদ্বীপছৰ নতুন গভৰ্ণমেণ্ট পাৱাৰত আহিছে মুইজু আণ্ডাৰত নতুন গভৰ্ণমেণ্ট পাৱাৰত আহিছে পাৱাৰত আহি এইখিনি কি কৰিলে ইণ্ডিয়াক মক কৰিব ধৰিলে কিয় মক কৰিব ধৰিলে কাৰণ আমাৰ যোনজন প্ৰাইম মিনিষ্টাৰ মোদী ক'ত গৈছিলে লাক্ষদ্বীপত গৈছিল ইণ্ডিয়া লাক্ষদ্বীপত কিয় গৈছিলে সেইটো এটা বহুত ডাঙৰ জিঅ'পলিটিকেল ৰিজন হয় লেটছ ডিছকাছ ঠিক আছে তোমালোকে মোক কোৱা এটা জিঅ'পলিটিক্স ইজ মষ্ট ইণ্টাৰেষ্টিং ছাবজেক্ট ঠিক আছে সবচে ইণ্টাৰেষ্টিং জিঅ'পলিটিক্স হয় বাট আমি লেটছ লুক এট আ কুৱেশ্যন ওৱান্স দেন আমি ডিছকাছ কৰিম ইণ্ডিয়াৰ পজিশ্যনটো কি হয় ডিছকাছিং ফেক্টৰ্ছ দেট হেভ লেড টু দ্য ষ্ট্ৰেংথেনিং ইণ্ডিয়া মালদ্বীপছ ৰিলেশ্যন আমাক এইটো সোধা নাই কি ইণ্ডিয়া মালদ্বীপছত এতিয়া কি প্ৰব্লেম চলি আছে ঠিক আছে ডোণ্ট গেট কেৰিড অৱে বাই দি কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যনটো চোৱা কি সুধিছে কুৱেশ্যনত আমাক এইটো সোধা নাই কি কাৰেণ্ট এফেয়াৰ্ছত কি চলি আছে কুৱেশ্যনত আমাক এইটো সুধিছে কি ডিছকাছ দ্য ফেক্টৰ্ছ that have led to strengthening India-Maldives relations. Ida ki hoise India-Maldives relations are breaking apart. Hone nohoy. To amak question ulta bostu khudi ase. Ketiba ami carry the way hoi pele ami eblak bostu likhi diu ki India-Maldives eblak problem choli ase. Kintu amak etu khudai nai. Hone nohoy. Amak etu khudai nai. Then how can India leverage this partnership? India a partnership to keneki increase koribo pare for regional cooperation Indian Ocean. ঠিক আছে এটা সবে জানা ইণ্ডিয়াৰ পজিশ্যনটো ইণ্ডিয়ান অ'চেনত এটা বহুত ডমিনেণ্ট পজিশ্যন হয় হয়নে ইণ্ডিয়াৰ যোনটো পজিশ্যন হয় ইণ্ডিয়ান অ'চেন ইটছ এ ভেৰি ডমিনেণ্ট পজিশ্যন এতিয়া তোমালোকে মোক এটা বস্তু কোৱা কি যদি ইণ্ডিয়া এখন ৱৰ্ল্ড পাৱাৰ হ'ব লাগে ঠিক আছে এতিয়া ৱৰ্ল্ড পাৱাৰ কোন হয় আমেৰিকা হয় USA হয় ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এজন ৱৰ্ল্ড পাৱাৰ ছুপাৰ পাৱাৰ কিয় হয় কোনে মোক ক'ব পাৰিবা কিয় হয় আমেৰিকা এখন ছুপাৰ পাৱাৰ কিয় হয় হোৱাট ইজ দ্য মেইন ৰিজন because they are a superpower in the world কি আছে হিয়তৰ যোনটো ইণ্ডিয়াৰ নাই বা বাকি কান্ট্ৰিজ বিলাকৰ নাই কোনে ক'ব পাৰিবা মোক কোনে ক'ব পাৰিবা পটাপট কোনে ক'ব পাৰিবা এতিয়া আমেৰিকাৰ মেইন পাৱাৰটো হৈছে দেৰ নেভেল পাৱাৰ সিহঁতি উইদিন মিনিটছ অৰ উইদিন আৱাৰ্ছ যিকোনো পাৰ্ট অফ দ্য ৱৰ্ল্ডত ষ্ট্ৰাইক কৰিব পাৰে উইথ দেৰ মিলিটাৰী দ্যাট ইজ দ্য মেইন পাৱাৰ অফ আমেৰিকা ৰাইট নাও ঠিক আছে সিহঁতি নেভেল পাৱাৰ এটা হয় সিহঁতৰ বহুত পাৱাৰ্ছ আছে কিহত পাৱাৰ আছে সিহঁতৰ নেভেল পাৱাৰ আছে সিহঁতৰ মিলিটাৰী পাৱাৰ আছে মিলিটাৰী পাৱাৰ ইজ দ্য টপ মোষ্ট পাৱাৰ এতিয়া এইবিলাক ডিপ্ল'মেচি ছফ্ট পাৱাৰ এইবিলাকতো সৰু সুৰা পাৱাৰ্ছ হয় নহয় মেইন পাৱাৰ ইজ অ হাৰ্ড পাৱাৰ মিলিটাৰী প্ৰেজেঞ্চ সিহঁতৰ মিলিটাৰী প্ৰেজেঞ্চ অল অভাৰ দ্য ৱৰ্ল্ড আছে গোটেই ৱৰ্ল্ডত সিহঁতৰ মিলিটাৰী কেম্পছ আছে বেছেছ আছে সিহঁতি য'ত মন যায় যেতিয়া মন যায় ষ্ট্ৰাইক কৰিব পাৰে উইদিন আৱাৰ্ছ অৰ উইদিন মিনিটছ ফৰ ডেট মেটাৰ হয়নে নহয় সেইকাৰণে আমেৰিকা এখন কি হয় ৱৰ্ল্ড পাৱাৰ হয় এতিয়া ইণ্ডিয়াক যদি এখন ৱৰ্ল্ড পাৱাৰ বনিব লাগে ন ইণ্ডিয়াৰ ফাৰ্ষ্ট ষ্টেপ কি হ'ব জানা ইণ্ডিয়ান অ'চেনত নিজৰ ডমিনেন্সটো এষ্টাব্লিছ কৰা যেতিয়া ইণ্ডিয়াই ইণ্ডিয়ান অ'চেনত নিজৰ ডমিনেন্স এষ্টাব্লিছ কৰিব পাৰিব তেতিয়া ইণ্ডিয়া কি কৰিব পাৰিব জানা ইণ্ডিয়া এটা ৱৰ্ল্ড পাৱাৰ হোৱা এটা ষ্টেপ আগবাঢ়ি যাব কিয় আগবাঢ়ি যাব কাৰণ ইণ্ডিয়ান অ'চেন দিয়ে ৱৰ্ল্ডৰ 80% to 70 to 80% ট্ৰেড হয় তোমালোকে জানা চাগে ৱৰ্ল্ডৰ 70 to 80% ট্ৰেড ইণ্ডিয়ান অ'চেন থ্ৰু দিয়ে হয় বুজি পাই আছা ৱেষ্ট আৰু ইষ্টক কম্বাইন কৰে ইণ্ডিয়ান অ'চেন এণ্ড ইণ্ডিয়ান অ'চেনত চবতছে ডমিনেণ্ট পজিশ্যন কাৰ আছে ইণ্ডিয়াৰ আছে এণ্ড ইণ্ডিয়াৰ তাকে এটা ডমিনেণ্ট পজিশ্যন মেইনটেইন কৰিবৰ কাৰণে কি লাগিব আমাক কোঅপাৰেশ্যন লাগিব উইথ দ্য কাণ্ট্ৰিজ ইন দ্য ইণ্ডিয়ান অ'চেন এণ্ড তাৰ কাৰণে কি হৈ যায় মালদ্বীপছ আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হৈ যায় ৰাইট এতিয়া আমি এইটো বস্তু আমাক নালাগে কি কাৰেণ্ট এফেয়াৰ্ছত কি হৈ আছে আমি অলপমান ডিছকাছ কৰিলোঁ কি হৈছে প্ৰেছিডেণ্ট মুইজু যেতিয়া আহিলে তেওঁ কোনটো কেম্পেইন চলাইছিলে ইণ্ডিয়া আউট কেম্পেইন মানে ইণ্ডিয়ান আৰ্মি মেম্বাৰ্ছবিলাক যোনবিলাক মালদ্বীপছত আছিলে সিহঁতক ক'লে কি তহঁতি চব ওলাই ইয়াৰ পৰা আমি মালদ্বীপছত ইণ্ডিয়ান আৰ্মিক থাকিব নিদিওঁ ঠিক আছে তো সেইটো কেম্পেইন আনি পেলাই তেওঁ জিকিলে
ইলেকশ্যনটো এণ্ড তেওঁ এতিয়া চাইনাৰ লগত নিজৰ ৰিলেশ্যনছ বঢ়াই গৈ আছে এণ্ড ইণ্ডিয়াৰ লগত নিজৰ ৰিলেশ্যনছ ডিগ্ৰেড কৰি গৈ আছে তোমালোকে সবে জানাই চাগে কি বস্তু হৈছে ৰাইট তোমালোকে সবে জানা চাগে কি বস্তু হৈছে এতিয়া আমি আনচাৰটো কেনেকৈ লিখিম ইন্ট্ৰডাকশ্যনত আমি লিখিব লাগিব কি মালদ্বীপছ আৰু ইণ্ডিয়াৰ ৰিলেশ্যনটো কিয় ইম্পৰ্টেণ্ট হয় ঠিক আছে মই যোনখিনি বস্তু ক'লোঁ তোমালোকে এতিয়া ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যন লিখিব লাগিব ৰাইট এতিয়া ইন্ট্ৰডাকশ্যনত তোমালোকে কি লিখিবা ইন্ট্ৰডাকশ্যনত তোমালোকে লিখিবা কি ইণ্ডিয়া মালদ্বীপছৰ ৰিলেশ্যনটো কিয় ইম্পৰ্টেণ্ট হয় কোনটো বস্তুৰ কাৰণে ইণ্ডিয়া মালদ্বীপছৰ ৰিলেশ্যনটো ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট এইটো কাৰণে হয় বিকজ ইণ্ডিয়াই ডমিনেণ্ট পজিশ্যন যদি কেপচাৰ কৰিব লাগে তে মালদ্বীপছৰ ছাপৰ্ট আমাক লাগিব ঠিক আছে এতিয়া আমি কি ডিছকাছ কৰিব লাগিব কুৱেশ্যনটো বুজা মেইন কি ডিছকাছ কৰিব লাগিব ষ্ট্ৰেংথেনিং ইণ্ডিয়া মালদ্বীপ ৰিলেশ্যনছ ইলুচিডেট হাউ কেন ইণ্ডিয়া লেভাৰেজ দিছ পজিশ্যন ঠিক আছে কোনবিলাক ফেক্টৰ্ছ আছে হুইচ ডেট লেট কি মালদ্বীপছ আৰু ইণ্ডিয়াৰ ৰিলেশ্যনটো বহুত ষ্ট্ৰং হৈ গ'ল এতিয়া মেইন বডিত আমি কি ডিছকাছ কৰিব লাগিব এটা ফেক্টৰ্ছ কি ফেক্টৰ্ছৰ কাৰণে ইণ্ডিয়াই হিষ্টৰিকেলি মালদ্বীপছক হেল্প কৰিছে নেকি অপাৰেশ্যন কেক্টাছ তোমালোকে কিমানে জানা অপাৰেশ্যন কেক্টাছ কি হয় তোমালোকে মোক ক'বা অপাৰেশ্যন কেক্টাছ কি হয় ঠিক আছে ইণ্ডিয়া এটা অপাৰেশ্যন কেক্টাছ লঞ্চ কৰিছিল যেতিয়া মালদ্বীপছত কু হৈছিলে হয়নে নহয় তো এইবিলাক বস্তু ইণ্ডিয়াই কেনেকৈ হেল্প কৰিছে যেতিয়া ক'ভিড পেণ্ডেমিক হৈছিলে ইণ্ডিয়াই কি কৰি ছাপ্লাই কৰিছিলে ভেকচিন ছাপ্লাই কৰিছিলে মালদ্বীপছক হয়নে নহয় ইণ্ডিয়াই পানী ছাপ্লাই কৰিছিলে মালদ্বীপছক হয়নে নহয় তো এইবিলাক বস্তু তোমালোকে সব পইণ্টছ কিহত আহিব এতিয়া আমি ফেক্সুৱেল বস্তুবিলাকত বেছি যোৱা নাই হা আই এম নট ফ'কাছিং অন দ্য ফেক্সুৱেল পাৰ্ট আই এম জাষ্ট গিভিং ইউ এ আইডিয়া কি আনচাৰটো কেনেকৈ লিখিব লাগে ঠিক আছে নাও এইটো আনচাৰ তোমালোকে কেনেকৈ লিখিবা কোনে মোক ক'ব পাৰিবা ইফ আই ড্ৰ আউট আ ব্লেংক বৰ্ড মই এখন ব্লেংক বৰ্ড এখন লৈ আনো পটকৈ দেন আমি চাওঁ কি আনচাৰটো আমি কেনেকৈ লিখিম ঠিক আছে আমি আনচাৰটো কেনেকৈ লিখিম ফাৰ্ষ্ট আমি কি লিখিম আমি এটা বক্স বনাই ল'ম ঠিক আছে বক্সত আমি কি লিখিম ইণ্ডিয়াই প্ৰথম আমি লিখিম ফাৰ্ষ্ট এইটো তোমালোকে এইটো লিখিব নালাগে ফাৰ্ষ্ট লেটছ ডু ওৱান থিং লেটছ ফাৰ্ষ্ট ৰাইট কি ইণ্ডিয়া ইন্ট্ৰডাকশ্যনত আমি ফাৰ্ষ্ট লিখিলোঁ কি ইণ্ডিয়া মালদ্বীপছৰ ৰিলেশ্যনটো কিয় ইম্পৰ্টেণ্ট হয় মই তোমালোকে বুজাই দিলোঁ কিয় ইম্পৰ্টেণ্ট হয় তো তোমালোকে সেইটো এটা শ্বৰ্ট পেৰাগ্ৰাফছত 2-3 লাইনছ তোমালোকে সেইটো লিখিলা অ'কে দেন কামিং টু দ্য মেইন ফেক্টৰ্ছ দ্য মেইন বডি অফ দ্য আনচাৰ এতিয়া তোমালোকে কি কৰিব পাৰা যদি তোমালোকে পইণ্টছত লিখিব খোজা লিখিব পাৰা মই আগতে ক'লোঁ ৰামায়ণ হৈ যাব পঢ়িব জানো এক্সামিনাৰে নপঢ়ে সদ্যহতে নপঢ়ে কাৰণ মই আগতে ক'লোঁ কি সি কিমান চাব ভাই তাকো অলপ ৰেষ্ট লাগে ন কিমান সি পঢ়ি থাকিব হেৰি বস্তু তোমালোক অলপ স্মাৰ্ট বনিব লাগিব হয়নে নহয় আমি স্মাৰ্ট বনি পেলাই কি কৰিব লাগিব অলপমান ইণ্টাৰেষ্টিং কৰিব লাগিব আনচাৰটো তেওঁ যাতে চাই কি আমাৰ কপিখন ভালকৈ লিখিছে দেখোন মানে জানে চাগে হয়নে নহয় আমি কেনেকৈ লিখিম লেটছ মেক অ মাইণ্ড মেপ অৰ ফ্ল' চাৰ্ট লেটছ মেক এনিথিং এতিয়া আমি বেলেগ ধৰণে লিখিব পাৰোঁ বক্সটো মই তোমালোকক দেখালোঁ লেট মি গিভ ইউ আনাডাৰ আইডিয়া লেট ৰাইট ইণ্ডিয়া লিখিলোঁ ইণ্ডিয়া প্লাছ মালদ্বীপছ ঠিক আছে ইণ্ডিয়া প্লাছ মালদ্বীপছ তো ইণ্ডিয়াই মালদ্বীপছৰ কাৰণে কি বস্তু কৰিছে লেটছ মেক আ ফ্ল' চাৰ্ট এণ্ড দেন আমি এনেকৈ বাবলছ বনাই পেলাই পইণ্টছ লিখিব পাৰোঁ ৰাইট এনেকৈ বাবলছ বনাই পেলাই পইণ্টছ লিখিব পাৰোঁ কি ইণ্ডিয়াই মালদ্বীপছৰ কাৰণে কি কৰিছে অপাৰেশ্যন কেক্টাছ কৰিছে অপাৰেশ্যন কেক্টাছ কেতিয়া কৰিছে যেতিয়া কু হৈছিলে দেন ইণ্ডিয়াই কি কৰিছে মালদ্বীপছক ভেকচিন ছাপ্লাই কৰিছে ইণ্ডিয়াই মালদ্বীপছক কি কৰিছে পানী ফ্ৰেছ ৱাটাৰ ছাপ্লাই কৰিছে ৰিচেণ্টলিও ইণ্ডিয়াক মালদ্বীপছে ফ্ৰেছ ৱাটাৰ খুজিছিলে হয়নে নহয় চাইনাৰ পৰা মালদ্বীপছে ফ্ৰেছ ৱাটাৰ খুজিছিলে তেখেতে যেতিয়া চাইনাই টিবেটৰ পৰা ফ্ৰেছ ৱাটাৰ দিলে দেন মালদ্বীপছে ইভেঞ্চুৱেলি ইণ্ডিয়াক খুজিব লগা হ'ল ফ্ৰেছ ৱাটাৰ তোমালোকে এইবিলাক অলপ কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰিবা ঠিক আছে কাৰেণ্ট এফেয়াৰ্ছ বহুত ইম্পৰ্টেণ্ট হৈ যায় এইবিলাক বস্তুৰ কাৰণে তো ইণ্ডিয়াই মালদ্বীপছৰ কাৰণে আগতে কি কৰিছে তোমালোকৰ অলপমান নলেজ থাকিব লাগিব কাৰণ মালদ্বীপ যেতিয়া বহুত ইম্পৰ্টেণ্ট হৈ আছে ৰাইট তো তোমালোকে অলপমান জানিব লাগিব কি বস্তু ইণ্ডিয়াই কৰি থৈছে মালদ্বীপছৰ কাৰণে অ'কে দেন তোমালোকে এইটো মেইন বডিটো লিখিলা মেইন বডি লিখাৰ পিছত তোমালোকে এতিয়া লিখিব লাগিব কনক্লুজন ঠিক আছে এতিয়া কনক্লুজনত তোমালোকে কি লিখিবা লেটছ কাম টু দ্য মেইন শ্লাইড লেটছ লুক এট দ্য কুৱেশ্যন কনক্লুজনটো লিখিবৰ কাৰণে আমি মেইন কুৱেশ্যনটো চাব লাগিব হাউ কেন ইণ্ডিয়া লেভাৰেজ দিছ পাৰ্টনাৰশ্বিপ ফৰ ৰিজনেল কোঅপাৰেশ্যন ইন দ্য ইণ্ডিয়ান অ'চেন ইণ্ডিয়াই মালদ্বীপছৰ ৰিলেশ্যনটো কেনেকৈ লেভাৰেজ কৰিব ইণ্ডিয়ান অ'চেনত নিজৰ কোঅপাৰেশ্যনটো বঢ়াবৰ কাৰণে এতিয়া কেনেকৈ কৰিব পাৰে তোমালোকে মোক কোৱাচোন কেনেকৈ কৰিব পাৰে ফাৰ্ষ্ট পইণ্ট কেনেকৈ কৰিব পাৰে ইণ্ডিয়াই এটা ইনিচিয়েটিভ লঞ্চ কৰিছে সাগৰ ইনিচিয়েটিভ হয়নে ছিকিউৰিটি এণ্ড গ্ৰ'থ ফৰ অল ইন দ্য ৰিজন দ্য সাগৰ ইনিচিয়েটিভ মানে কি হয় ইণ্ডিয়াই সেইবিলাকক সিহঁতৰ লগত এটা ফ্ৰেণ্ডলি ৰিলেশ্যন হেল্প কৰিব ইন পেট্ৰলিং দি ইণ্ডিয়ান অ'চেন মালদ্বীপছৰ লগত মিলি আমি ইণ্ডিয়ান অ'চেনটো পেট্ৰল কৰিব পাৰোঁ যাতে কিবা ইলিগেল এক্টিভিটি তাতে হৈ থকা নাই এতিয়া ইলিগেল এক্টিভিটি বাই ইলিগেল এক্টিভিটি আই মিন কি পাইৰেটছ আছে সোমালিয়া পাইৰেটছ আছে চাইনাৰ ইলিগেল ফিচিং শ্বিপছবিলাক আছে হয়নে এইবিলাক এক্সাম্পল তোমালোকে দিব পাৰা অলপমান ডাইনামিক হৈ যায় তোমালোকৰ নলেজ বেছটো ইনক্ৰিজ কৰিব লাগিব প্ৰথম তোমালোকে আনচাৰ ৰাইটিঙত বুজিব লাগিব হাউ টু ৰাইট আনচাৰ্ছ এবাৰ তোমালোকে সেইটো বুজি পালা হাউ টু ৰাইট আনচাৰ্ছ দেন তোমালোকে এইটো বস্তু বুজিব লাগিব কি তোমালোকৰ নিজৰ নলেজ বেছটো কেনেকৈ বঢ়াবা ঠিক আছে অকল ফেক্টছ লিখি আহিলেওতো নহ'ব ন দ্য ফেক্টছ শুড বি ৰেলেভেণ্ট it should be with the question it should be aligned with the question right তেতিয়াহে তোমালোকৰ আনচাৰটো অলপমান ভাল হ'ব হয়নে নহয় দেন লেটছ মুভ অন এতিয়া আমি পটাপট ফেক্টকেইটা চাই লওঁ দেন মুভ অন আমাৰ বেছি টাইম নাই আমি পটাপট চাই যাম কি আছে মালদ্বীপ ৰিলেশ্যন উইথ ইণ্ডিয়া ইজ কেৰেক্টাৰাইজড বাই এক ছেকেণ্ড
হা ইণ্ডিয়া মালদ্বীপ ৰিলেশ্যনছ ইয়াতে প্ৰথম আমি ইণ্ট্ৰডাকশ্যনটো দিলোঁ কি কি ইণ্ট্ৰডাকশ্যন হয় তোমালোকে পঢ়ি ল'বা নেইবাৰহুড ফাৰ্ষ্ট পলিচি আছে ইণ্ডিয়াৰ নেইবাৰহুড ফাৰ্ষ্ট পলিচি মানে কি আমি নিজৰ নেইবাৰ্ছখিনিক ফাৰ্ষ্ট হেল্পৰ কাৰণে যাম সদায় দেন মুভিং অন এডিশ্যনেল ইনফৰমেশ্যন অলপমান চাই লোৱা ৰিচেণ্টলি কি হৈছে ৰিচেণ্টলি যোনবিলাক নিউজ হ'ল কাৰেণ্ট এফেয়াৰ্ছ অলপমান আমি ইয়াতে দি দিছোঁ দেন মুভিং অন কি হৈছে ফেক্টৰ ষ্ট্ৰেংথেনিং ইণ্ডিয়া মালদ্বীপ ৰিলেশ্যনছ জিঅ'গ্ৰাফিকেল প্ৰক্সিমিটি আমাৰ ওচৰত আছে ঠিক আছে মালদ্বীপছ আমাৰ ওচৰত আছে দেন মুভিং অন কালচাৰেল লিংক এতিয়া তোমালোকে জানা চাগে কি হিষ্ট্ৰীটো কিছুমান এম্পায়াৰ আছিল লাইক দ্য চোলা এম্পায়াৰ হয়নে ইফ ইউ গ ইন টু হিষ্ট্ৰী দ্য চোলা এম্পায়াৰ কেপচাৰ্ড মালদ্বীপছ হয়নে নহয় ইণ্ডিয়ান ট্ৰেভেলাৰ্ছবিলাক মালদ্বীপছত গৈছিলে কোনজন ট্ৰেভেলাৰ মালদ্বীপছত গৈছিলে ইবনে বাটুতা বুলি এজন ট্ৰেভেলাৰ আছিল তেওঁ মালদ্বীপছত গৈছিলে তো আমাৰ এটা কালচাৰেল লিংক আছে মালদ্বীপৰ মানুহখিনিৰ লগত হয়নে নহয় শ্ৰীলংকা মানুহখিনিৰ লগত যেনেকৈ এটা আমাৰ কালচাৰেল লিংক আছে সেনেকৈ আমাৰ মালদ্বীপৰ মানুহখিনিৰ লগত এটা কালচাৰেল লিংক আছে হয়নে তো এইবিলাক আমাৰ কালচাৰেল লিংক আছে দেন ইকনমিক এছিষ্টেঞ্চ আমি বহুত ইকনমিক এছিষ্টেঞ্চ সিহঁতক দিছোঁ কেনেকৈ দিছোঁ পঢ়ি ল'বা ট্ৰেড ৰিলেশ্যনছ মালদ্বীপৰ লগত আমি ট্ৰেড কৰোঁ ট্ৰেড ছাৰপ্লাছ আছে আমাৰ হয়নে নহয় এখন FTA আছে এতিয়া এখন ছেটবেক হৈছিল মালদ্বীপছে চাইনাৰ লগত এখন FTA চাইন কৰিছিলে এতিয়া মালদ্বীপ আমাৰ কাৰণে এইটো কাৰণেও ইম্পৰ্টেণ্ট হৈ যায় কাৰণ চাইনাই ইণ্ডিয়াক এনচাৰ্কল কৰিব ট্ৰাই কৰি আছে ষ্ট্ৰিং অফ পাৰ্লছ তোমালোকে শুনিছা চাগে এটা পলিচি হেৰি হয় চাইনাৰ এটা মিলিটাৰী পলিচি হয় ষ্ট্ৰিং অফ পাৰ্লছ বুলি ইণ্ডিয়াক এনচাৰ্কল কৰিব ট্ৰাই কৰি আছে ইণ্ডিয়ান অ'চিয়ান আৰু ক'ত বেচিছ লৈছে চাইনাই বেছ লৈছে ইন হাম্বানটোটা ইন শ্ৰীলংকা হয়নে জিবুটিত বেছ লৈছে চাইনাই এইবিলাক বেছ দি পেলাই চাইনা কি কৰিব ট্ৰাই কৰিছে ইণ্ডিয়াক এংগেজ কৰি ৰাখিব ট্ৰাই কৰি আছে ইণ্ডিয়ান অ'চিয়ান বিকজ চাইনাও জানে কি ইণ্ডিয়া যদি ডমিনেণ্ট হৈ থাকে ইণ্ডিয়ান অ'চিয়ানত চাইনাই নিজৰ ডমিনেঞ্চ দেখাব নোৱাৰিব ইণ্ডিয়াৰ ওপৰত ইণ্ডিয়ান নৰ্দাৰ্ণ এণ্ড ইষ্টাৰ্ণ ফ্ৰণ্ট চাইনাই নিজৰ ডমিনেঞ্চ যিটো দেখাই থাকে ন অৰুণাচলৰ নাম বদলাই দিয়ে লাডাখত সোমাই আহে সেইবিলাক কৰিব পাৰিব নেকি চাইনাই ইণ্ডিয়া যদি ইণ্ডিয়ান অ'চিয়ানত ট্ৰেড ব্লক কৰি দিয়ে ন চাইনাই একো কৰিব নোৱাৰা হৈ যাব চবে বুজি পাই আছা তো দেন লেটছ মুভ অন এতিয়া এইবিলাক আচলতে কি জানো আমি বহুত ডিছকাছ কৰি থাকিব পাৰোঁ আমাৰ টাইমৰ অলপ শ্বৰ্টেজ আছে আজি আমি নেক্সট ক্লাছত আৰু কৰিম লেটছ মুভ অন মেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ ইণ্ডিয়াই এটা বহুত ডাঙৰ প্ৰজেক্ট দ্য গ্ৰেটাৰ মালে কানেক্টিভিটি প্ৰজেক্ট লঞ্চ কৰিছিলে মালদ্বীপছত হয়নে নহয় বাই ইণ্ডিয়ান কোম্পানী এফকনছ এইবিলাক তোমালোকৰ সৰু সৰু নোটছ বনাই ল'বা তোমালোকে এখন তোমালোকে PDF-টো পাই যাবা গুগল ফৰ্মখন চবে ফিল কৰি ল'বা ফিল কৰিলে তোমালোকে এইটো PDF পাই যাবা PDF-টো বা তোমালোকে অকল এই পইণ্টছবিলাক গোটেই আনচাৰটো কেতিয়াও কপি নকৰিবা দেই ইমান টাইম ৱেষ্ট নকৰিবা তোমালোকে বহুত বস্তু পঢ়িব লগা আছে ঠিক আছে অকল এই ইম্পৰ্টেণ্ট পইণ্টছবিলাক লিখি শ্বৰ্ট নোটছ বনাই থৈ দিবা যাতে তোমালোকে পটাপট ৰিভাইজ কৰিব পাৰা বস্তুবিলাক ঠিক আছে দেন ইম্পৰ্টেঞ্চ অফ ইণ্ডিয়া ফৰ মালদ্বীপছ এতিয়া মালদ্বীপছ ইণ্ডিয়া মালদ্বীপছৰ কাৰণে কিয় ইম্পৰ্টেণ্ট হয় আমি সিহঁতৰ কাৰণে কিয় ইম্পৰ্টেণ্ট হয় আমি বুজি পালোঁ সিহঁতৰ কাৰণে আমি কেনেকৈ ইম্পৰ্টেণ্ট হয় প্ৰথম কথা এনশ্যৰিং ডিফেন্স এণ্ড ছিকিউৰিটি ইণ্ডিয়া কিহত অপাৰেশ্যন কেক্টাছ যেতিয়া কৰিছিলে ইণ্ডিয়াই হেল্প কৰিছিল মালদ্বীপছত হয়নে নহয় পটাপট ইণ্ডিয়া মালদ্বীপছ বাইলেটাৰেল ট্ৰেড আমি সিহঁতক বহুত বস্তু দিছোঁ ট্ৰেডত আমি ট্ৰেড ছাৰপ্লাছ কৰিছোঁ ট্ৰেডত আমি সিহঁতক বহুত বস্তু দিছোঁ ইণ্ডিয়ান টুৰিষ্ট সিহঁতৰ কাৰণে এটা ইকনমি চ'ৰ্চ হয় হয়নে নহয় মুভিং অন ডেভেলপমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্থ কেয়াৰ এণ্ড এডুকেশ্যন চব বস্তু মালদ্বীপৰ মানুহখিনি ইণ্ডিয়াত হেল্থ কেয়াৰ কৰিব আহে নিজৰ চিকিৎসা কৰিব আহে মানে এডুকেশ্যন ল'বলৈ সিহঁতি ইণ্ডিয়াত আহে ইভেন তোমালোকে জানা চাগে কি মালদ্বীপৰ যোনবিলাক এডমিনিষ্ট্ৰেটিভ অফিচাৰ্ছ হয় মিলিটাৰী অফিচাৰ্ছ হয় সেইবিলাকক ইণ্ডিয়াই ট্ৰেইন কৰে তোমালোকে জানা চাগে এইটো বস্তু দেন মুভিং অন মালদ্বীপ টুৰিজম মই আগতে ক'লোঁ টুৰিজম আমাৰ টুৰিজমৰ কাৰণে বহুতখিনি মানুহ এতিয়া যেতিয়া ইণ্ডিয়া মালদ্বীপৰ ইছ্যু হ'ল ন বহুতখিনি সিহঁতৰ টুৰিজম ড্ৰাইড আপ হৈ গ'ল ঠিক আছে দেন মুভিং অন ষ্ট্ৰেটেজিক লোকেশ্যন মালদ্বীপৰ যোনটো লোকেশ্যন আছে সেইটো বহুত ষ্ট্ৰেটেজিক হয় ইণ্ডিয়াৰ কাৰণেও সিহঁতৰ কাৰণেও ইণ্ডিয়াকো সেইটো লাগিব বিকজ ইণ্ডিয়া ইজ দ্য বিগেষ্ট কাণ্ট্ৰি ডেট ইজ ক্ল'জাৰ টু মালদ্বীপছ চাইনা বহুত দূৰত আছে মই নাজানো যে কিয় চাইনাৰ লগত এতিয়া হেৰি বনাব ট্ৰাই কৰি আছে বা চবতছে ওচৰত কোন আছে চবতছে ডাঙৰ কাণ্ট্ৰি ইণ্ডিয়া আছে অবভিয়াছলি ইণ্ডিয়া আছে দেন নেভেল এক্সাৰচাইজেছ এণ্টি পাইৰেচি অপাৰেশ্যনছ মই আগতে ক'লোঁ মেডিকেল ডিপ্ল'মেচি এভৰিথিং ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কাউণ্টাৰ টেৰৰিজিম এডুকেশ্যনেল ট্ৰেইনিং প্ৰগ্ৰাম চব ইয়াতে হয় ঠিক আছে ৰিজনছ ফৰ ইনক্ৰিজিং ডাইভাৰ্জেঞ্চ কিয় হৈ আছে ইণ্ডিয়া ফাৰ্ষ্ট এপ্ৰ'চ যোনটো আছিলে প্ৰথমত যোনটো আছিলে ইণ্ডিয়া ফাৰ্ষ্ট এপ্ৰ'চ সেইটো চেঞ্জ কৰি দিলে প্ৰেজেণ্ট গভৰ্ণমেণ্টখনে ইণ্ডিয়া আউট কেম্পেইন আনিবলৈ ঠিক আছে দেন মুভিং অন এফেক্টছ অফ ডমেষ্টিক পলিটিক্স এটা ভিতৰৰ যোনটো পলিটিক্স আছে আমি গম পালোঁ অলৰেডি ডিপ্ল'মেটিক ক্ৰাইচিছ ইন দ্য মালদ্বীপছ এইবিলাক আমি তোমালোকে পটাপট পঢ়ি ল'বা অলৰেডি মই ডিছকাছ কৰিছোঁ ৰাইজিং চাইনিজ ইনফ্লুৱেঞ্চ মই এইটো বুজালোঁ ইছলামিক ৰেডিকেলাইজেশ্যন মানে কি হয় আইচিছৰ বহুত ইনফ্লুৱেঞ্চ দেখা পোৱা গৈছে তোমালোকে ৰিচেণ্টলি এখন মুভি ওলাইছিল কেৰেলা ষ্টৰী যোন কেৰেলাত আইচিছৰ ইনফ্লুৱেঞ্চটো দেখাইছিলে সেনেকৈ মালদ্বীপতো আইচিছে বহুত ইনফ্লুৱেঞ্চ কৰিব ধৰিছে ৰিচেণ্টলি গুৱাহাটীতো হৈছে ন গুৱাহাটী এজন ল'ৰাজনে কৈছে কি তেওঁ আইচিছত যাব লাগে এইবিলাক কি হৈ থাকে দেন মুভিং অন পাৰচিভ ছিকিউৰিটি চেলেঞ্জেছ মালদ্বীপে নিজৰ ইণ্ডিয়াক একিউজ কৰিছে কি ইণ্ডিয়াই বোলে মালদ্বীপৰ ছভেৰেনিটিক হেৰি কৰিছে ভায়লেট কৰিছে নিজৰ আৰ্মি তাকে ৰাখি পেলাই আৰে সেইটো কাৰণেতো আৰ্মি ৰখাই নাই তোমালোকে মোক ক'বা নেক্সট ক্লাছত যেতিয়া আমি নেক্সট ক্লাছ কৰিম কি ইণ্ডিয়াই নিজৰ ইণ্ডিয়ান আৰ্মি পাৰ্চনেলবিলাক যোনবিলাক মালদ্বীপত আছে সেইটো কিয় আছিলে তোমালোকে মোক ক'বা ঠিক আছে মুভিং অন
দেন নেক্সট কুৱেশ্যন, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। চবে বুজি পাইছে এটা আনচাৰটো কেনেকৈ লিখিব লাগে। কনক্লুজনত এতিয়া আমি এইটো লিখিব লাগিব কি ইণ্ডিয়াই কেনেকৈ এই পজিশ্যনটো মালদ্বীপছৰ পজিশ্যনটো লেভাৰেজ কৰিব পাৰে। চবে বুজি পাইছা কেনেকৈ আমি কনক্লুজনত এই বস্তুটোৱে লিখিম কি কেনেকৈ ইণ্ডিয়াই বস্তুটো লেভাৰেজ কৰি আগুৱাই লৈ যাব পাৰে। ঠিক আছে, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন পটাপট। India needs to aspire to provide social security to all its workforce in a manner that is fiscally and administratively feasible. মানে কি কোৱেশ্যনটো বুজি লোৱা সবে প্ৰথম। India needs to aspire to provide social security. আমি social security দিব লাগিব। social security মানে কি কি মানুহ এজন ৰিটায়াৰ কৰাৰ পিছতো তেওঁ যাতে বেনিফিটছ পাওক, that is social security to its workforce in a manner that is fiscally and administratively feasible. সেইটো আমাৰ কাৰণে ফাইনেন্সিয়েলিও ফিজিবল হ'ব লাগে এণ্ড আমি এডমিনিষ্ট্ৰেটিভ ৰেগুলেশ্যনছো সেইটো মতে বনাব লাগিব। ঠিক আছে, সেইটো আমি এতিয়া কেনেকৈ বনাম এতিয়া তোমালোকে এতিয়া মোক কোৱা কি তোমালোকে কেনেকৈ বস্তুটো বনাব পাৰিবা হয়নে নহয়, কেনেকৈ বনাবা বস্তুটো। প্ৰথম আমি কি কৰিম আকৌ ইন্ট্ৰডাকশ্যন লিখিম। ইন্ট্ৰডাকশ্যনত আমি কি লিখিম দ্য মিনিং অফ ছ'চিয়েল ছিকিউৰিটি। ইন্ট্ৰডাকশ্যনত আমি কি লিখিম দ্য মিনিং অফ ছ'চিয়েল ছিকিউৰিটি। ছ'চিয়েল ছিকিউৰিটি মানে কি ঠিক আছে, ছ'চিয়েল ছিকিউৰিটি মানে কি এজন মানুহ যেতিয়া ৰিটায়াৰ হ'ব তেওঁ লাইফত যেতিয়া ৰিটায়াৰ হৈ যাব তেওঁৰ তাৰ পিছতো যাতে তেওঁৰ নিজৰ পেঞ্চন পাওক বা এটা আৰ্নিং চ'ৰ্চ থাকক আৰু ৰেকাৰেণ্ট ইনকাম থাকক হয়নে নহয়, যোনটো আহি থাকে এণ্ড তেওঁ যাতে একো প্ৰব্লেম ফেচ কৰিব লগা নহয়। ঠিক আছে, আফটাৰ দ্য পাৰ্চন ৰিটায়াৰ্ছ দেট ইজ ছ'চিয়েল ছিকিউৰিটি। ঠিক আছে, এণ্ড সেইটো তাৰ লগতে আমাক কি সুধিছে ইন আ মেনাৰ দেট ইজ ফিজিকেলি এণ্ড এডমিনিষ্ট্ৰেটিভলি। ফিজিকেলি মানে কি আমি ফাইনেন্সিয়েলি প্লেনটো কেনেকৈ বনাম, তেওঁ কেনেকৈ আমি বেনিফিটছ দিম। ঠিক আছে, ৰিটায়াৰমেণ্টৰ পিছত বেলেগ বেলেগ প্ৰভিডেণ্ট ফাণ্ডৰ প্লেন আছে, পেঞ্চন স্কিমছ আছে, সেইবিলাক আমি কেনেকৈ এনফ'ৰ্চ কৰিম এণ্ড কেনেকৈ এনফ'ৰ্চ কৰিম। অকল এইটো এনফ'ৰ্চ কৰিলে নহ'ব, এডমিনিষ্ট্ৰেটিভলি ফিজিবল হ'ব লাগিব কি আমি ল এণ্ড ৰেগুলেশ্যনটো বাই দ্য ল বনাব লাগিব কেনেকৈ আমি সেইটো বস্তু এডমিনিষ্টাৰ কৰি সিহঁতক সেই ছাৰ্ভিচটো দিম। ঠিক আছে, হ'ল চবে বুজি পাইছা। এতিয়া পটাপট পইণ্টছখিনি পঢ়ি লোৱা, পটাপট পইণ্টছখিনি পঢ়ি লোৱা, পটাপট পইণ্টছখিনি পঢ়ি লোৱা। প্ৰথম কি প্ৰথম পইণ্টটো ক'ত গ'ল নিড ফৰ ইউনিভাৰ্চেল ছ'চিয়েল ছিকিউৰিটি। আমাৰ কি হৈছে পপুলেশ্যনটো পটাপট এজ হৈ আছে। ইণ্ডিয়াৰ তোমালোকে জানা চাগে যোনটো ৰিপ্লেচমেণ্ট ৰেচিঅ' হয় দেট ইজ 2.0। দেট ইজ 2.0 মানে কি আমাৰ যোনটো ৰিপ্লেচমেণ্ট ৰেচিঅ' হয় সেইটো কমি গৈ আছে। আমাক ৰিপ্লেচমেণ্ট ৰেচিঅ' কিমান লাগে 2.1 লাগে। ঠিক আছে, 2.1 ৰিপ্লেচমেণ্ট ৰেচিঅ' লাগে আমাক। এতিয়া আমাৰ কিমান হৈ আছে 2.0 মানে কি হৈ আছে ইণ্ডিয়াৰ যোনটো পপুলেশ্যন হয় দেট ইজ এজিং। ঠিক আছে, পপুলেশ্যনটো বাঢ়ি গৈ আছে, নট বাঢ়ি গৈ আছে, পপুলেশ্যন এজটো বাঢ়ি গৈ আছে। ঠিক আছে, দেন মুভিং অন ফ্ৰেগমেণ্টেড নেচাৰ অফ স্কিমছ। এতিয়া যিমানবোৰ স্কিমছ আছে এতিয়ালৈকে সেইবোৰ বহুত ফ্ৰেগমেণ্টেড হৈ আছে, ভাগ হৈ আছে। বুজি পাই আছা, এইবিলাক আমি ক'ত লিখি আছোঁ, এইবিলাক আমি লিখি আছোঁ ইন্ট্ৰডাকশ্যনত। ঠিক আছে, দেন উইল কাম টু দ্য মেইন বডি এক্সক্লুজন অফ গিগৱৰ্কাৰ্ছ। গিগৱৰ্কাৰ্ছখিনিৰ কথা আমি অলৰেডি পাতিলোঁ। ডেফিচিয়েঞ্চি এছ'চিয়েটেড উইথ দ্য ছেক্টৰ স্পেচিফিক স্কিমছ। এতিয়া কি হৈছে বেলেগ ইণ্ডিয়াত ইমানবিলাক ছেক্টৰ আছে, চব ছেক্টৰৰ কাৰণে বেলেগ বেলেগ স্কিমছ আছে হয়নে নাই। তো সেইবিলাক যেতিয়ালৈকে আমি এটা বনাই পেলাই এটা হলিষ্টিক স্কিম নানো ন তেতিয়ালৈকে প্ৰব্লেম থাকিব। ঠিক আছে, দেন মুভিং অন এইবিলাক তোমালোকে পঢ়ি লোৱা। চেলেঞ্জেড উইথ দ্য ছ'চিয়েল ছিকিউৰিটি চিষ্টেম, লেক অফ কম্পিটিশ্যন। এতিয়া এইখিনি হ'ব আমাৰ মেইন বডি। ঠিক আছে, লাহেকৈ আমি মেইন বডিটোৰ কথা লিখিম। এইখিনিৰ পৰা আমাৰ মেইন বডি ষ্টাৰ্ট হ'ব কি আমি কেনেকৈ সেইটো এডমিনিষ্ট্ৰেটিভলি ফিজিবল বনাম, ফাইনেন্সিয়েলি ফিজিবল বনাম। এতিয়া আমাৰ কি আছে লেক অফ কম্পিটিশ্যন। কম্পিটিশ্যন মানে কি এটা আমাৰ অকল EPFO। ঠিক আছে, EPFO গোটেই বেছিবিলাক যোনবিলাক আমাৰ পেঞ্চন প্লেনছ হয় চবে EPFO বনায় হয়নে নহয়, জানা চাগে তোমালোকে। তো কম্পিটিশ্যন নাই, অকল এটা হাতত যদি আমি দি দিওঁ ন বস্তুবিলাক বনাবৰ কাৰণে তে মনোপলি হৈ যাব ন। অকল এটা কোম্পানী যদি মাৰ্কেটত চব স্কিমছ বনায় এতিয়া মনোপলি হৈ নাযাব নেকি, অভিয়াছলি মনোপলি হৈ যাব। তো প্ৰব্লেমটোতো সেইটোৱে হৈ আছে ইণ্ডিয়াত। ঠিক আছে, দেন ইছ্যু অফ ছাষ্টেইনেবিলিটি। EPS diverts 8.33 of the subscriber's salary to a defined benefited plan. However, EPS fixes both pension benefits and contributions. এইবিলাক মানে বেচিকলি কি হয় যদি এটা পাৰ্টিকুলাৰ ছেট অফ চেলাৰী লৈ পেলাই এটা পেঞ্চন স্কিমত ঢালি দিয়ে উইচ ইজ নট এট অল ফ্লেক্সিবল। ঠিক আছে, এইবিলাক অলপমান ডিটেইলছ হৈ গ'ল। এতিয়া আমি ডিটেইলছত যোৱা নাই, জাষ্ট আই এম গিভিং ইউ দি আইডিয়া কেনেকৈ আমি আনচাৰ ৰাইটিংটো কৰিব লাগে। এইবিলাক তোমালোকে ফেকচুৱেল বস্তু পিছতো শিকি ল'ব পাৰিবা। ঠিক আছে, আই এম জাষ্ট গিভিং ইউ আইডিয়া কি কেনেকৈ তোমালোকে বস্তুবিলাক লিখিব পাৰা। এইবিলাক হ'ব তোমালোকৰ মেইন বডিটো। তোমালোকে লিখিবা কি প্ৰথম কথা কম্পিটিশ্যন নাই ইণ্ডিয়াত। এটা পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনে গোটেই মনোপলিটো কৰি আছে মাৰ্কেটত কি কেনেকৈ আমি বেলেগ বেলেগ পেঞ্চন স্কিম বনাম। আমাক কি লাগে এটা গভৰ্ণমেণ্ট ছুপাৰভাইজাৰী বডি লাগে যোনে এইবিলাক প্লেনছ বনাব। এণ্ড অলছ' উই নিড টু ইণ্ট্ৰডিউচ কম্পিটিশ্যন। তহঁতি যদি ভাল প্লেন বনোৱা নাই বেলেগ এটা কোম্পানী আমি আনিম মাৰ্কেটত যোনে ভাল প্লেন বনাব, তেতিয়াহে সিহঁতি বেলেগ কামটো কৰিব হয়নে নহয়। দিছ উইল বি আৱাৰ মেইন বডি। ঠিক আছে, বুজি পাইছা মেইন বডি বুজি পালা। দেন আমি লেটছ গো টু দ্য কনক্লুশ্যন। লিমিটেড বাজেট স্পেণ্ডিং, বাজেট আমাৰ কমি আছে সেইটো আমি বঢ়াব লাগিব। চেলেঞ্জেছ উইথ দ্য কোড অন ছিকিউৰিটি এইবিলাক আমি চেঞ্জ কৰিব লাগিব। এডমিনিষ্ট্ৰেটিভ ফ্ৰেমৱৰ্কটো আমি চেঞ্জ কৰিব লাগিব। ঠিক আছে,
চ্যালেঞ্জ উইথ ফৰ্মেলাইজেশ্যন অফ ৱৰ্কাৰ্ছ এতিয়া যোনটো প্ৰব্লেম আমি আগতে পালোঁ গিগ ইকনমি সময়ত আমি প্ৰব্লেম পালোঁ কি পালোঁ কি ইণ্ডিয়াত বহুতবাৰ মানুহে আনঅৰ্গেনাইজ ছেক্টৰত কাম কৰি আছে ছেক্টৰটো অৰ্গেনাইজে নহয় আমি কেনেকৈ সিহঁতক ট্ৰেক কৰিম কি কিমান মানুহে কাম কৰি আছে ছ'চিয়েল চিকিউৰিটি আমি দিম কেনেকৈ সিহঁতক আমি চব বস্তু অৰ্গেনাইজ কৰিব লাগিব ন এণ্ড যদিও অৰ্গেনাইজ কৰিব নোৱাৰোঁ সেইটোতো পচিবল নহয় বাৰু গোটেই ছেক্টৰবিলাক অৰ্গেনাইজ কৰা যদি আমি আনঅৰ্গেনাইজ ছেক্টৰটোৰ কাৰণে স্কিমছ আনিব লাগে আমি এটা প্ৰপাৰ স্কিম বনাব লাগিব ন গভৰ্ণমেণ্টে এটা ৰেগুলেশ্যন বনাব লাগিব প্ৰপাৰলি বনাব লাগিব কেনেকৈ আমি এই স্কিমছবিলাক আনিম দ্যাট ইজ দ্য চেলেঞ্জ ইউ হেভ টু ৰাইট ইন দ্য মেইন বডি অফ দ্য আনচাৰ এণ্ড দেন ইউ হেভ টু গিভ দ্য কনক্লুজন কি তোমালোকে কি ষ্টেপছ ল'ব পাৰা ঠিক আছে তোমালোকে তাৰপিছত কি ষ্টেপছ ল'ব পাৰা কোনবিলাক ষ্টেপছ আমি ল'ব পাৰোঁ ছ'চিয়েল চিকিউৰিটি আমি তাকে বেচিকলি আমি কনক্লুজনটো কেনেকৈ লিখিম কি ছ'চিয়েল চিকিউৰিটি আনিবৰ কাৰণে ৱে ফৰৱাৰ্ডটো কি হ'ব আমি মাৰ্কেটত কি কৰিব লাগিব কম্পিটিশ্যন ইণ্ট্ৰডিউচ কৰিব লাগিব যদি এটা পাৰ্টিকুলাৰ কোম্পানীয়ে মনোপলি ক্ৰিয়েট কৰি থৈছে ন মাৰ্কেটত আমি কি কৰিব লাগিব সেই মনোপলিটো ভাঙিবৰ কাৰণে কম্পিটিশ্যন আনিব লাগিব ঠিক আছে তাৰ লগতে আমি কি বনাব লাগিব গভৰ্ণমেণ্ট ছুপাৰভাইজাৰী বডি বনাব লাগিব এইবিলাক মই তোমালোকক অলপ এক্সাম্পল দি আছোঁ ঠিক আছে কনক্লুজনৰ এক্সাম্পল দি আছোঁ আমি এটা গভৰ্ণমেণ্ট ছুপাৰভাইজাৰী বডি বনাব লাগিব যোনে ছুপাৰভাইজ কৰিব এই প্লেনছবিলাক কেনেকৈ ইমপ্লিমেণ্ট কৰা যাব কেনেকৈ সেইবিলাকক লিংক কৰা যাব উইথ দি এক্সিষ্টিং প্লেনছ বুজি আছা দেন সেইটো হ'ব আমাৰ কনক্লুজনছ এতিয়া তোমালোকে সেইটো কেনেকৈ লিখা মই অলৰেডি এক্সপ্লেইন কৰি দিছোঁ প্লিজ পইণ্টছত নিলিখিবা যদি পাৰা ইফ ইউ আৰ কমফৰ্টেবল উইথ পইণ্টছ প্লিজ ৰাইট উইথ পইণ্টছ বাট আই উইল ছাজেষ্ট কি তোমালোকে ডায়েগ্ৰাম বনোৱা ফ্ল' চাৰ্ট বনোৱা সেনেকৈ লিখা ঠিক আছে দেন মুভিং অন লাষ্ট কুৱেশ্যন ফৰ টুডে recently the Union Ministry of Home Affairs and the Assam government had pro talks with a faction of the United Liberation Front of Assam that is Alpha signed a memorandum of settlement discuss its various outcomes তোমালোকে জানা চাগে অসমত কি হৈছে ৰিচেণ্টলি কি হ'ল হোম এফেয়াৰ্ছ মিনিষ্ট্ৰী আছাম গভৰ্ণমেণ্ট আৰু আলফাই এটা ট্ৰাইপাৰ্টাইট ছেটেলমেণ্ট চাইন কৰিলে হয়নে ছেটেলমেণ্ট চাইন কৰিলে আলফাৰ কথা সবে জানা চাগে মই এক্সপ্লেইন কৰিব নালাগে আলফা কি হয় তে আমাক কুৱেশ্যনটোৱে কি সুধিছে কি ডিছকাছ দ্য ভেৰিয়াছ আউটকাম অফ দ্য ছেটেলমেণ্ট এই ছেটেলমেণ্টটো যে হ'ল ইহঁতৰ মাজত তাৰ আউটকামটো কি হ'ব আমাক মেইন কুৱেশ্যনটোৱে সুধিছে আউটকামটো কি হ'ব এতিয়া তোমালোকে মোক কোৱা তোমালোকে মোক ক'ব পাৰিবা নেকি কি আউটকামটো কি হ'ব মই চাই আছোঁ তোমালোকে কিবা দিছা নেকি তোমালোকে মোক ক'বা কি আউটকামটো কি হ'ব ঠিক আছে আউটকামটো কি হ'ব এতিয়া মেইন আমি প্ৰথম ইন্ট্ৰডাকশ্যনত কি লিখিম আমি ইয়াৰ ইন্ট্ৰডাকশ্যনত কি লিখিম অলপমান আমি ইন্ট্ৰডাকশ্যনত লিখিম কি মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ আছাম গভৰ্ণমেণ্ট আৰু আলফাৰ মাজত কেতিয়া কি চাইন হ'ল এটা মেমৰেণ্ডাম চাইন হ'ল এটা ট্ৰাইপাৰ্টাইট এগ্ৰিমেণ্ট চাইন হ'ল তো তাৰ বিষয়ে আমি অলপমান ইন্ট্ৰডাকশ্যনত লিখিব লাগিব ৰাইট তাৰপিছত আমি মেইন বডিত কি লিখিম মেইন বডিত আমি লিখিব ট্ৰাই কৰিম কি এইবিলাক যে বস্তুবিলাক যে চাইন হ'ল তে এইটো কি ইম্পেক্ট পৰিব পাৰে ছ'চাইটিত বুজি পাইছা ছ'চাইটি যোনবিলাক এই ৰেডিকেল গ্ৰুপছবিলাক আছে ঠিক আছে এই গ্ৰুপছবিলাক যোনবিলাক আছে বেলেগ বেলেগ ফেকশ্যনছ আছে গোটেই নৰ্থ ইষ্টত ইনচাৰ্জেঞ্চি আছে এইবিলাকৰ কি ইমপ্লিমেণ্ট হ'ব এই বস্তুটো এই ছেটেলমেণ্টটো চাইন হোৱাৰ কাৰণে কি ইম্পেক্ট পৰিব ছ'চাইটিৰ ওপৰত সেইটো আমাৰ মেইন বডিত পৰিব আনচাৰটো লেটছ লুক এট দি আনচাৰ পটাপট আই হোপ সবে এতিয়ালৈকে অলপমান বুজি পাইছা কি আনচাৰ ৰাইটিং কৰিব কেনেকৈ লাগে ঠিক আছে ফৰগেট দ্য ফেকচুৱেল ইনফৰমেশ্যন আই হোপ তোমালোকে অলপমান বুজি পাইছা কি আনচাৰ ৰাইটিং কৰিব কেনেকৈ লাগে অলপমান বুজি পালে মোক এটা থামছ আপ দিয়া সবে অলপমান থামছ আপ দিয়া 12জন মানুহে চাই আছা মোক কোৱাত এটা থামছ আপ দিয়া কেনেকৈ তোমালোকে অলপমান হ'লেও বুজি পাইছা নাই কি আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে ঠিক আছে অলপমান হ'লেও বুজি পাইছা চাগে আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে অ'কে ফাৰ্ষ্ট আমি ডিছক্ৰাইব কৰিম কি আলফা কোন হয় ঠিক আছে আমি ডিছক্ৰাইব কৰিম কি এইটো যোনটো ট্ৰাইপাৰ্টাইট ছেটেলমেণ্ট হয় আৰু ট্ৰাইপাৰ্টাইট ছেটেলমেণ্ট এটা চাইডে কোন আছে আলফা আছে এটা চাইডে আছে আছাম গভৰ্ণমেণ্ট আৰু এটা চাইডে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ এইবিলাক মই কেনেকৈ এটা ডায়েগ্ৰাম আঁকি পেলাই বুজাই দিলোঁ ঠিক আছে ত' দিছ আৰ দ্য থিংছ দেট ইউ শুড ইনকৰ্পৰেট ইন ইয়ৰ আনচাৰ্ছ কি অলপমান ডায়েগ্ৰাম চাকি অলপমান ফ্ল' চাৰ্ট চাকি অলপমান মাইণ্ড মেপ চাকি তোমালোকে কেনেকৈ বস্তুবিলাক এক্সপ্লেইন কৰিব পাৰিবা দিছ ইজ দ্য গেম অফ আনচাৰ ৰাইটিং মই এইটো যদি তোমালোকে শিকি যোৱা ন যদি এইটো শিকি যোৱা মই তোমালোকৰ আৰু আনচাৰ ৰাইটিং ডেছক্ৰাইব কৰি থাকিব নালাগে তোমালোকে এনাফ ফেকচুৱেল ইনফৰমেশ্যন পাই যাবা মুঠছে 100 গুণা ভাল ফেকচুৱেল ইনফৰমেশ্যন তোমালোকে পাবা ঠিক আছে আমাৰ মেটেৰিয়েলবিলাক তোমালোকে চব পাবা আমাৰ ই বুকছ আছে আমাৰ স্মাৰ্ট বুকছ আছে আমাৰ কোম্পানীৰ স্মাৰ্ট বুক আছে ই বুকছ আছে CSAPৰ তাকে তোমালোকে ভৰি ইনফৰমেশ্যন পাবা তোমালোকে সেইবোৰ এবাৰ পঢ়া তোমালোকে চব বস্তু তোমালোকৰ হৈ যাব ফেকচুৱেল ইনফৰমেশ্যন তোমালোকৰ হৈ যাব ইয়াতে তোমালোকে অকল এইটো শিকিব লাগে কি আনচাৰ ৰাইটিংটো আমি কৰিম কেনেকৈ যাতে তোমালোকে যেতিয়া এক্সামিনাৰ ছিটটোত বহিবা ন যেতিয়া এক্সাম দিব ছিটটোত বহিবা তোমালোকে ভাবোঁতে যাতে 1 মিনিটো সময় তোমালোকে ৱেষ্ট নকৰা ডাইৰেক্টলি তোমালোকে এটেক কৰা আনচাৰটোৰ ওপৰত বুজি আছা ডাইৰেক্টলি তোমালোকে আনচাৰটো অলৰেডি তোমালোকৰ মাথাত এটা ষ্ট্ৰাকচাৰ ফৰ্ম হৈ যাওক কি আমি বহিলোঁ আনচাৰ লিখিলোঁৱে আৰু বুজিলা আমি ভাবি থাকিব দৰকাৰ হোৱা নাই কেনেকৈ লিখিব লাগে ক'ৰ পৰা মাইণ্ড মেপ বনিব লাগে অট'মেটিক হাত চলিয়ে থাকিব তোমালোকৰ ঠিক আছে দেন মুভিং অন কি হ'ল অঁ এতিয়া প্ৰথম আমি ইন্ট্ৰডাকশ্যন লিখি আছোঁ আলফা কেনেকৈ হ'ল জেনেচিছ কি হ'ল অবজেক্টিভ অফ আলফা এইবিলাক অলপমান আমি ইন্ট্ৰডাকশ্যন দি দিলোঁ তোমালোকে অলপমান ইন্ট্ৰডাকশ্যন দি বুজাই দিলোঁ মই আগতেও ক'লোঁ এইবিলাক কেনেকৈ অলপমান পাৰ্ট টুৱাৰ্ডছ পিচ এতিয়া কি হ'ল প্ৰথম আমি এখন আলফা পিচ একৰ্ড চাইন কৰিছিলোঁ ঠিক আছে
প্ৰথমবাৰৰ কাৰণে আমি এখন আলফা পিচ এখন চাইন কৰিলোঁ এইবিলাক অলপমান আমি হিষ্টৰিকেল হেৰি দি দিলোঁ 2012ত কিছুমান কথা হৈছিলে ঠিক আছে 2023ত আমাৰ এখন এগ্ৰিমেণ্ট ফাইনেলি চাইন কৰা হৈছে এণ্ড এগ্ৰিমেণ্টখন চাইন কৰা হওঁতে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক তোমালোকে জানিব লাগিব তাৰ বিষয়ত তোমালোকে এই PDF পঢ়ি ল'বা আই এম নট গোইং টু ডিছকাছ হিয়াৰ বিকজ টাইম কম আছে আমাৰ তো তাৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব যোনবিলাক তোমালোকে লিখিব পাৰিবা দেন এতিয়া এগ্ৰিমেণ্টখনৰ কাৰণে কি হ'ব ছিগনিফিকেঞ্চ দিছ উইল বি আৱাৰ মেইন বডি এনচিয়ৰিং পিচ ইন আছাম ভাইলেণ্ট গ্ৰুপ চাৰেণ্ডাৰ যেতিয়া ভাইলেণ্ট গ্ৰুপবিলাকে চাৰেণ্ডাৰ কৰিব এটা মেছেজ যাব টু দ্য ছ'চাইটি কি এইবিলাক গ্ৰুপছ আমি লাহে লাহে ঠাণ্ডা হৈছে আমাৰ পিচ এণ্ড ষ্টেবিলিটি বাঢ়িছে হয়নে নহয় তাৰপিছত প্ৰগ্ৰেছ এণ্ড ডেভেলপমেণ্ট এইটোৱে কি দেখায় কি আমাৰ গভৰ্ণমেণ্টখনে যিটো কাম কৰি আছে ডেট ইজ মুভিং টুৱাৰ্ডছ ডেভেলপমেণ্ট হয়নে নহয় আমি যোনবিলাক ইনচাৰ্জেণ্ট গ্ৰুপ হয় সিহঁতক শান্ত কৰিব পাৰিছোঁ সিহঁতক জাষ্টিফাই কৰিব পাৰিছোঁ কি তহঁতি যোনবিলাক কাম কৰি আছো এইবিলাক ভাল নহয় ফৰ গেট মিক্সড উইথ দ্য মেইন ষ্ট্ৰাটা অফ দ্য ছ'চাইটি তহঁতি আমাৰ মানুহখিনিৰ লগত মিল আমাৰ সমাজখনৰ লগত মিল এণ্ড আমাৰ সমাজখনক হেল্প কৰ ডেভেলপমেণ্টত না কি তহঁতি ইণ্ডিপেণ্ডেঞ্চ হেৰি কৰি থাকিবি ইণ্ডিপেণ্ডেঞ্চ খুজি থাকিবি হয় নে নহয় আলফাই বেচিকেলি সিহঁতৰ ডিমাণ্ডটো কি হয় কি আমাক ইণ্ডিপেণ্ডেঞ্চ লাগে অসমখনক এখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি বনাব লাগে হয় নে নহয় ইজ দ্যাট ফিজিবল দ্যাট ইজ নট ফিজিবল আমি সিহঁতক এইটো বুজাব লাগিব ভালকৈ কি চা আমি চবেই গ্ৰ'থৰ কাৰণেই কাম কৰি আছোঁ ত' লেটছ ৱৰ্ক ইন এ কনষ্ট্ৰাক্টিভ মেনাৰ ৰেডাৰ দেন এ ডিষ্ট্ৰাক্টিভ মেনাৰ হয়নে নহয় তো আমি সেইটো সিহঁতক বুজাব লাগিব ঠিক আছে এতিয়া আমাৰ চেলেঞ্জেছ কি হ'ব এতিয়া এইখিনি তোমালোকৰ বেচিকলি কনক্লুজনৰ পাৰ্ট হ'ব তোমালোকে যেতিয়া মেইন বডিত বুজাই দিবা কি বস্তু হোৱাট কি আউটকামছ হ'ব ছিগনিফিকেঞ্চ হ'ব দেন ইউ হেভ টু ৰাইট দ্য কনক্লুজনত তোমালোকে দিবা কি এইখিনি কাম যেতিয়া আমি কৰিম তেতিয়া আমি কি চেলেঞ্জেছ ফেচ কৰিব লাগিব এণ্ড হাউ উইল উই টেকল দোজ চেলেঞ্জেছ সদায় তোমালোকে আৰু এটা বস্তু মনত ৰাখিবা যে আনচাৰ ৰাইটিং কৰা আনচাৰ ৰাইটিঙৰ যোনটো এণ্ড হয় ন যোনটো কনক্লুজন হয় ডেট শুড অলৱেজ এণ্ড অন আ পজিটিভ নোট ঠিক আছে কেতিয়াও নেগেটিভ নোটত আনচাৰটো এণ্ড নকৰিবা ডেট ছেটছ আ ভেৰি বেড এক্সাম্পল ইন ফ্ৰণ্ট অফ দ্য এক্সামিনাৰ ঠিক আছে তো ফাৰ্ষ্ট চেলেঞ্জেছ ইনকমপ্লিট পিচ এইবিলাক তোমালোকে পঢ়ি ল'বা পটাপট কি হয় কি আলফাৰ দুটা ফেকশ্যন আছে ঠিক আছে এটা বেলেগ এটা ফেকশ্যন আছে এটা বেলেগ এটা ফেকশ্যন আছে তো এই ফেকশ্যনবিলাকৰ এটা ফেকশ্যনে য়েছ কৈছে এটা ফেকশ্যনে য়েছ কোৱা নাই এইবিলাক আমি এতিয়া ডিটেইলছ ডিছকাছ নকৰোঁ তোমালোকে পঢ়ি ল'বা ঠিক আছে ক্ৰছ বৰ্ডাৰ এক্সিষ্টেঞ্চ আলফা এতিয়া ম্যানমাৰত গুচি যায় আলফা ম্যানমাৰত গৈ পেলাই তাৰ পৰা নিজৰ এক্টিভিটি চলাই থাকে সেইবিলাক আমাৰ চেলেঞ্জেছ হ'ব ঠিক আছে এই কেম্পছবিলাক আমি নিউট্ৰেলাইজ কৰিব লাগিব ছাপৰ্টিং আলফাৰ বহুত লিংক আছে বেলেগ বেলেগ অৰ্গেনাইজেশ্যনৰ লগত সেইবিলাক আমি ঠিক কৰিব লাগিব এণ্ড এতিয়া আমি তাৰ কি দিম তাৰ চলিউশ্যনটো দিম কি আমি কেনেকৈ সেই বস্তুটো চেঞ্জ কৰিম এই চেলেঞ্জেছবিলাক আমি কেনেকৈ টেকল কৰিম ডেট উইল বি আৱাৰ এণ্ড কনক্লুজন ঠিক আছে আমাৰ কি আছে পিচ প্ৰচেছেছ আছে কমপ্লিশ্যন অফ ইণ্টিগ্ৰেশ্যন এছিমিলেশ্যন আমি সিহঁতক মেইন ষ্ট্ৰীম ছ'চাইটিত মই আগতেও ক'লোঁ আমি সিহঁতক কি কৰিব লাগিব মেইন ষ্ট্ৰীম ছ'চাইটিত ইনক্লুড কৰাব লাগিব সিহঁতক বুজাব লাগিব কি আমি মেইন ষ্ট্ৰীম ছ'চাইটিত থাকি পেলাই গ্ৰ'থ এণ্ড ডেভেলপমেণ্টৰ কাৰণে কাম কৰিম ঠিক আছে দেন নিউট্ৰেলাইজিং আলফা 1 যোনটো এটা আলফা গ্ৰুপ আছে যোনটো এই টকছত পাৰ্ট লোৱা নাই ঠিক আছে সেই গ্ৰুপটোকো আমি ইভেঞ্চুৱেলি কি কৰিব আইডাৰ আমি সিহঁতক ভালকৈ বুজাব লাগিব এণ্ড যদি সিহঁতি ভালকৈ বুজি নাপায় তেতিয়াতো আমি আৰ্মি পঠাবই লাগিব আমাৰ হাতত উপায় থৰি না আছে যদি ভালকৈ নুবুজো তেতিয়াতো তহঁতৰে অৱস্থা বেয়া হ'ব আমাৰ থৰি বেয়া হ'ব হয়নে নহয় আমাৰ আৰ্মি আগততো সিহঁতি এনেও নোৱাৰে হয়নে নহয় তো যদি সিহঁতি ভালকৈ বুজি নাপায় তে আমিতো এইটো কাম কৰিবই লাগিব আৰু তো উই হেভ টু বাট এণ্ড দ্য আনচাৰ অন আ পজিটিভ নোট ঠিক আছে আমাৰ ফাৰ্ষ্ট অপশ্যন সদায় এইটোৱে হ'ব টু চিট ডাউন ফৰ পিচফুল নেগচিয়েশ্যনছ পিচফুলি যদি আমি সিহঁতক বুজাব পাৰোঁ ডেট উইল বি আৱাৰ মেইন গ'ল এণ্ড ডেট উইল বি আৱাৰ মেইন মটিভ ঠিক আছে তো এইবিলাক যোনবিলাক আনচাৰ্ছ হয় এইবিলাক চব তোমালোকে PDF ফৰ্মেটত পাই যাবা ঠিক আছে আমাৰ এতিয়া ইতিমধ্যে এইটো এটা আনচাৰ ৰাইটিং কোৰ্চ এটা আজি হৈ গ'ল ঠিক আছে তোমালোকে এতিয়া আমাৰ এই ফেকচুৱেল ইনফৰ্মেশ্যনখিনি তোমালোকে ক'ত পাবা আমাৰ বহুত স্মাৰ্ট বুকছ আছে ঠিক আছে তোমালোকে স্মাৰ্ট বুকবিলাক পাৰ্চেজ কৰিব পাৰা আৰু এই আনচাৰ ৰাইটিঙৰ কথা তোমালোকে আমাৰ ফাউণ্ডেশ্যন বেচেছবিলাক জইন কৰিব পাৰা য'ত আমি তোমাৰ লগত আমাৰ যোনবিলাক ফেকাল্টিজ আছে আমি মিলি পেলাই এইবিলাক বস্তু আৰু ইন ডেপ্থ মইতো এতিয়া 1 ঘণ্টা পাইছোঁ 1.5 ঘণ্টা পাইছোঁ তোমালোকৰ লগত ডিছকাছ কৰিবৰ কাৰণে এতিয়া আমি ইন ডেপ্থ যদি তোমালোকক লাগে কি আমি আহি পেলাই তোমালোকৰ লগত ডিছকাছ কৰোঁ বস্তুবিলাক প্ৰব্লেমছবিলাক কাৰেণ্ট এফেয়াৰ্ছ আমাৰ চিলেবাছটো তোমালোকক যদি হেল্প লাগে মেণ্টৰশ্বিপ লাগে তোমালোকে আমাৰ যোনবিলাক ফাউণ্ডেশ্যন বেচ আছে তোমালোকে কণ্টেক্ট কৰিব পাৰা ঠিক আছে কণ্টেক্ট নম্বৰবিলাক দিয়া আছে কণ্টেক্ট নম্বৰকেইটা সবাই এবাৰ চাই লোৱা কণ্টেক্ট নম্বৰবিলাক তোমালোকে কণ্টেক্ট কৰি পেলাই জইন কৰিব পাৰা আমাৰ ফাউণ্ডেশ্যন বেচ ঠিক আছে ফাউণ্ডেশ্যন বেচ জইন কৰিব পাৰা বা তোমালোকে আমাৰ টেষ্ট চিৰিজ জইন কৰিব পাৰা টেষ্ট চিৰিজবিলাকত কি হ'ব তোমালোকে আনচাৰ দেখিবা এণ্ড আমি কাৰেক্ট কৰিম আমি তোমালোকক ছুপাৰভাইজ কৰিম আমি তোমালোকক গাইড কৰিম কি তোমালোকে আনচাৰ ৰাইটিংটো কেনেকৈ ইম্প্ৰুভ কৰিব পাৰা বা তোমালোকে নিজৰ নলেজটো কেনেকৈ ষ্ট্ৰং কৰিব পাৰা দিছ ইজ ৱেৰ ইউ নিড হেল্প ইফ ইউ ডোণ্ট হেভ এ বেকগ্ৰাউণ্ড অফ চিভিল ছাৰ্ভিচেছ ঠিক আছে ইফ ইউ ডোণ্ট কাম ফ্ৰম আ বেকগ্ৰাউণ্ড অফ চিভিল ছাৰ্ভিচেছ তোমালোকক এটা হেল্প লাগে ঠিক আছে তো তোমালোকে আমাক কণ্টেক্ট কৰিবা আমি উই আৰ অলৱেজ দেয়াৰ টু হেল্প ইউ ফ্ৰম CSAP ঠিক আছে তো দিছ ৱাজ আৱাৰ ইনিচিয়েটিভ ফৰ টুডে আজিৰ কাৰণে আমি এই 5টা কুৱেশ্যনতে ৰাখোঁ ঠিক আছে নেক্সট টাইম আমি আকৌ 5টা কুৱেশ্যন লৈ আহিম তোমালোকৰ আগত এই ইনিচিয়েটিভটো তোমালোকৰ কেনেকৈ লাগিছে প্লিজ কমেণ্ট কৰিবা আজি বেছি মানুহ নাছিল বাৰু একো নহয় লাহে লাহে মানুহ আহিব বেছি মানুহ আজি নাই বাট তোমালোকে প্লিজ কমেণ্ট কৰিবা এই ইনিচিয়েটিভটো তোমালোকৰ কেনেকৈ লাগিছে আনচাৰ ৰাইটিং তোমালোকে আজি ছেশ্যনটোত কিবা শিকিলানে নাই ফেকচুৱেল বস্তু বাদ দিয়া আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে সেইটো শিকিলানে নাই মোক কোৱা ঠিক আছে আনচাৰ ৰাইটিঙৰ প্ৰচিডিউৰ কেনেকৈ হয় আনচাৰ ৰাইটিঙত তোমালোকে ভাবিবা কেনেকৈ কুৱেশ্যন এটা পালে হাউ উইল ইউ থিংক হোৱাট উইল বি ইয়ৰ ৱে অফ থিংকিং দ্যাট ইজ দ্য চেলেঞ্জ হয়নে নহয় সেইটো তোমালোকে যদি শিকিলা এটা লাইক কৰিবা ছাবস্ক্ৰাইব কৰি দিবা আমাৰ চেনেলটো এণ্ড আমাৰ এই ইনিচিয়েটিভবিলাক চলি থাকিব তোমালোকৰ কাৰণে
ঠিক আছে, চাইনিং অফ ফ্ৰম টুডে, থেংক ইউ।